Hello all, welcome to Csap Ias Academy. So, our crash course or geography class আৰম্ভ কৰিব ওলাইছো. Class number 7 আজি. Hope I am audible. সবে ভালে আছা, সবে শুনা পাই আছা clearly. কোন নাই দেখোন. নাই দেখোন. Views zero হৈছে. এনে কোন নাই নেকি তুমি আছে জানো? ও আচ্ছা আচ্ছা. Okay. So আজি ক্লাসটো আৰম্ভ কৰো. আজি আমি পঢ়িব গৈ আছো সাইক্লোন আৰু এন্টি-সাইক্লোন দুটাকে কানেক্ট কৰি পেলাই আমি চাই লওঁ সাইক্লোন আৰু এন্টি-সাইক্লোন কি হয়. So first, let's talk about cyclone. So definition wise, যদি আমি চাওঁ তেতিয়াহ'লে cyclone is what? এটা low pressure center এটা হয়. এটা weather system with a low pressure center. So ইয়াতে a large scale air mass that rotates around a strong center of low atmospheric pressure. So প্ৰথমতে কি হ'ব লাগিব? এটা এৰিয়া এটাত low atmospheric pressure হ'ব লাগিব. আৰু সেই low atmospheric pressureত যেতিয়া চাৰিওফালৰ পৰা বতাহ আহিব, low atmospheric pressure এৰিয়াত যেতিয়া চাৰিওফালৰ পৰা বতাহ আহিব, আহি পেলাই তাৰপিছত ঘূৰি পেলাই এইটো ওপৰলৈ উঠি যাব, ওপৰলৈ উঠি গৈ আকৌ এইটো ডাইভাৰ্চিফাই হ'ব, ডাইভাৰ্চ হেৰিত যাব চাৰিওফালে, আৰু সেইটোকে আমি কি বুলি কওঁ? যেতিয়া ঘূৰি পেলাই এনেকৈ ওপৰলৈ উঠি যাব, দি পেলাই এইটো ডাইভাৰ্চ হ'ব, সেইটোকে আমি এই ৱেডাৰ চিষ্টেমটোক আমি চাইক্লোন বুলি কওঁ. আৰু যিহেতুকে বহুত চাৰিওফালৰ পৰা বতাহ আহি আছে, বহুত হাই স্পীডত উইণ্ড আহিব আৰু বতাহটো ওপৰলৈ বহুত জোৰত উঠি যায় কাৰণে ইয়াতে বৰষুণো হয়, বহুত হেভি ৰেইনফল হয়, ষ্টৰ্ম চাৰ্জ বুলি যোনটো শব্দ ইউজ কৰা যায়, বহুত ডাঙৰকৈ ঢেৰেকনি বিজুলী, বিৰাট জোৰত বতাহ আহিব, ওপৰলৈ সেনেকৈ বতাহটো উঠি যায়. চ' এইটো হ'ল আমাৰ চাইক্লোনৰ ডেফিনিশ্যন. এইটো হ'ল এটা ডায়েগ্ৰাম অফ এ চাইক্লোন. চ' ইয়াতে কি হৈ আছে? ওপৰ ফালে মানে চাৰিওফালৰ পৰা বতাহটো আহি পেলাই এনেকৈ ঘূৰি পেলাই ওপৰত উঠি গৈ আছে. তো বিৰাট ডাঙৰ ক্লাউড যোনবিলাক সেইবিলাকক পোৱা যায় কিউমুলো নিম্বাছ ক্লাউড. তো কিউমুলো নিম্বাছ ক্লাউড ফৰ্ম হৈ আছে. এণ্ড এৰাউণ্ড দ্য আই ৱাল যোনটো, চ' ইয়াতে কি হয়? মাজৰ এৰিয়াখিনি দেৰ ইজ এ কাম, আৰু তাৰপিছত বতাহটো চাৰিওফালে এনেকৈ পেলাই ঘূৰে, বিৰাট জোৰত বতাহটো ঘূৰে আৰু ঘূৰি পেলাই ওপৰলৈ উঠি যায়. চ' দিছ ডায়েগ্ৰাম শ্ব'জ ডেট. তো 250 কিলোমিটাৰলৈকে এনেকুৱা হয়, আৰু 1500 মিটাৰ্ছলৈকে, 250 মিটাৰ্ছ হ'ব এইটো, 250 মিটাৰ্ছ. আকৌ ওপৰলৈকে আমি যিমানে যাওঁ সিমানে ডেঞ্চিটি মানে হেৰিটো বাঢ়ি যায়, মানে বতাহৰ যোনটো চাৰ্কুলেশ্যন বাঢ়ি যায়. চ' তাৰপিছত আমি আহোঁ টাইপছ অফ চাইক্লোন. তো কিমান টাইপৰ চাইক্লোন আছে বুলি ক'লে আমাৰ মেজৰলি টু টাইপছ অফ চাইক্লোন আমাৰ আছে. এটা হ'ল যোনটো ট্ৰপিকেল চাইক্লোন, আৰু এটা হ'ল আমাৰ এক্সট্ৰা ট্ৰপিকেল বা টেম্পাৰেট চাইক্লোন বুলি কোৱা যায়. টেম্পাৰেট চাইক্লোন. So tropical cyclone কি হয়? They form over the tropical region. These are strong cyclones, বহুত strong cyclone হয়, বহুত জোৰত বতাহটো চাৰিওফালৰ পৰা আহে, and they are comparatively small in size, comparatively সৰু হয়. The wind velocity may range from about 30 to 150 km per hour. So 150 পৰা 30 পৰা 150 km per hour wind speed থাকে. They move from east to west. So
এইকাৰণে দে মুভ ফ্ৰম ইষ্ট টু ৱেষ্ট, ৱাই? বিকজ ট্ৰপিকেল চাইক্লন হয়। চ' ট্ৰপিকেল চাইক্লনত কি হয়, মানে ট্ৰপিকেল এৰিয়াত যোনটো বতাহ থাকে সেইটো হ'ল যোনবিলাক ইষ্টাৰ্লি উইণ্ডছ থাকে। তো যদি আমি কওঁ এইখিনি ট্ৰপিকেল এৰিয়া হয় আৰু এইখিনি এক্সট্ৰা ট্ৰপিকেল এৰিয়া হয়, তো ইয়াতে বতাহটো ইষ্টৰ পৰা ৱেষ্টলৈকে আহে, আৰু সেইকাৰণে ইয়াতে চাইক্লনবিলাকো যে ডেভেলপ হয় সেইখিনি ইষ্টৰ পৰা ৱেষ্টলৈকে আহি যায় বা লৈ আনে। টেম্পাৰেট চাইক্লন কি হয়? টেম্পাৰেট চাইক্লনছ দে ফৰ্ম অভাৰ দ্য টেম্পাৰেট ৰিজন। টেম্পাৰেট ৰিজন বুলি ক'লে কোনখিনি এৰিয়া পৰে আমাৰ? এইখিনি হ'ল ট্ৰপিকেল আৰু এইখিনি হ'ল আমাৰ টেম্পাৰেট এৰিয়া, যোনটো 60 ডিগ্ৰী নৰ্থ আৰু 60 ডিগ্ৰী চাউথৰ যিখিনি এৰিয়া হয় ইন টাৰ্মছ অফ ল্যাটিটিউড, সেইখিনি হ'ল আমাৰ টেম্পাৰেট এৰিয়া। দে are comparatively large in size, and wind velocity range from 30 to 60 km per hour. 30 পৰা 60 km per hour. They move from west to east. Fine. So yata diagrammatically we are trying to show that how a tropical cyclone will look like. So এনেকৈ পেলাই ঘূৰি পেলাই ট্ৰপিকেল চাইক্লনবিলাক এণ্টি ক্লকৱাইজ ঘূৰি পেলাই আহে। নৰ্দাৰ্ণ হেমিস্ফিয়াৰত এণ্টি ক্লকৱাইজ ঘূৰে আৰু ছাদাৰ্ণ হেমিস্ফিয়াৰত ক্লকৱাইজ ঘূৰে। কিহৰ কাৰণে? কৰিঅলিছ ফ'ৰ্চ, যোনটো এটা ডিফ্লেক্টিভ ফ'ৰ্চ বুলি আমি জানো। তো কৰিঅলিছৰ কাৰণে কি হয়, নৰ্দাৰ্ণ হেমিস্ফিয়াৰত এণ্টি ক্লকৱাইজ ঘূৰে আৰু ছাদাৰ্ণ হেমিস্ফিয়াৰত ক্লকৱাইজ ঘূৰে। ৰিজনছ অফ ট্ৰপিকেল চাইক্লনছ ক'ত পোৱা যায়? চ' এইডাল হ'ল ইকুৱেটৰ 0 ডিগ্ৰী, আৰু এইখিনি হ'ল ছাপ'জ 30 ডিগ্ৰী নৰ্থ ল্যাটিটিউড, আৰু এইখিনি হ'ল ছাপ'জ 30 ডিগ্ৰী সাউথ ল্যাটিটিউড। চ' এইখিনি মাজতে আমি ট্ৰপিকেল চাইক্লনখিনি পোৱা যায়। নৰ্মেলি আমি একজেক্টলি ইকুৱেটৰত সেনেকৈ চাইক্লন নাথাকে। একজেক্টলি ইকুৱেটৰিয়েল এৰিয়াত আমি সেনেকৈ চাইক্লন নাপাওঁ। এইকাৰণে নাপাওঁ কাৰণ কি ইয়াতে কৰিঅলিছটো 0 হৈ থাকে। কৰিঅলিছ ফ'ৰ্চ যোনটো সেইটো ইয়াতে 0 হৈ থাকে, আৰু সেইকাৰণে আমি একজেক্টলি ইকুৱেটৰত আমি সেনেকৈ চাইক্লন নাপাওঁ। বাট অলপমান যেতিয়া ওপৰত যাওঁ, দেট ইজ এবাউট 10 ডিগ্ৰীৰ পৰা আমি 30 ডিগ্ৰী, 10 ডিগ্ৰীৰ পৰা 30 ডিগ্ৰী নৰ্থ, আৰু ইফালে চাউথত 10 ডিগ্ৰীৰ পৰা 30 ডিগ্ৰী চাউথ, এইখিনিৰ মাজত আমি ট্ৰপিকেল চাইক্লনছ পাওঁ। তাৰো নাম বেলেগ বেলেগ জেগাত সেনেকৈ দিয়া যায়। যেনেকৈ ফৰ এক্সাম্পল বে অফ বেংগল আৰু আৰেবিয়ান চি, ইণ্ডিয়ান অ'চেনত চাইক্লন বুলিয়ে কোৱা যায়। আৰু ইফালে সাউথ চাইনা চি বা ইষ্ট চাইনা চি এইখিনি এৰিয়াত টাইফুন বুলি কোৱা যায়। চি অফ জাপান এইখিনি এৰিয়াত টাইফু বুলি কয়। চ' জাপানৰ ছাইডে এইখিনিক টাইফু বুলি কয়, আৰু ফিলিপিনছ, ইণ্ডোনেছিয়া, চাইনা এইখিনি এৰিয়াত এই ঘূৰ্ণী বতাহবিলাকক টাইফুন বুলি কয়। সাউথ চাইনা চি, ইষ্ট চাইনা চি এইখিনি যিখিনি এৰিয়া, আৰু নিউজিলেণ্ড আৰু অষ্ট্ৰেলিয়াৰ কাষৰ এইখিনি এৰিয়াত এইখিনিক উইলি উইলি বুলি কয়। উইলি উইলি। আৰু আমাৰ ইফালে নৰ্থ আমেৰিকাৰ এইখিনি এৰিয়াত এইখিনিক হাৰিকেন বুলি কয়, আৰু বহুত ষ্ট্ৰং যোনবিলাক চাইক্লন ইয়াতে আহে সেইখিনি টৰ্নেডো বুলি কয়। টৰ্নেডোজবিলাক বহুত ষ্ট্ৰং চাইক্লন হয়, য'ত উইণ্ড স্পীড বহুতখিনি বেছি থাকে, আৰু সেইকাৰণে হাইলি ডেষ্ট্ৰাকটিভ ইন নেচাৰ বুলি কোৱা যায়। চ' অভাৰঅল যদি আমি ট্ৰপিকেল চাইক্লনছ ক'ত পাওঁ বুলি কওঁ, তেতিয়াহ'লে এইখিনি এৰিয়াত আমি ট্ৰপিকেল চাইক্লনছ পাম। বাট তাতে মন কৰিব লগা কথা যে ইকুৱেটৰত আমি কেতিয়াও চাইক্লন বা এণ্টি চাইক্লন একো সেনেকুৱা ৱেডাৰ ছিষ্টেম নাপাওঁ। কিহৰ কাৰণে? কাৰণ ইকুৱেটৰত কৰিঅলিছটো 0 হৈ থাকে, সেইকাৰণে ডিফ্লেকশ্যন নহয়, বেণ্ডিং নহয়। এতিয়া আমি আহোঁ টেম্পাৰেট চাইক্লন।
চ' টেম্পাৰেট চাইক্লনবিলাক কম্পেৰেটিভলি অলপ ডাঙৰ হয়, লাৰ্জ হয়, আৰু ইয়াতে কাৰণ কিয় উইণ্ড স্পীড বহুত বেছি নাথাকে আৰু যোনটো প্ৰেছাৰ গ্ৰেডিয়েণ্ট যোনটো ডিফাৰেঞ্চ যোনটো থাকে ল' প্ৰেছাৰ আৰু হাই প্ৰেছাৰ, সেইটো টেম্পাৰেট এৰিয়াত সিমান বেছি নাথাকে, আৰু সেইকাৰণে কি হয় এতিয়া বতাহটো অলপমান লাহে লাহে আহে, অলপ শ্ল'লি আহে। টেম্পাৰেট চাইক্লন কোনখিনি এৰিয়াত পোৱা যায়? টেম্পাৰেট চাইক্লন মষ্টলি আমাৰ এইখিনি এৰিয়াত পোৱা যায়। এই পৰ্চনখিনিত পোৱা যায়, আৰু এইখিনি এৰিয়াত টেম্পাৰেট চাইক্লন পোৱা যায়। ফাইন। নামেই হ'ল টেম্পাৰেট এৰিয়া, চ' ইয়াতে 60° লেটিটিউড যিখিনি এৰিয়া, তাতে আমি টেম্পাৰেট চাইক্লন পাওঁ। ফাইন। চ' ক্লাছিফিকেশ্যন অফ ট্ৰপিকেল চাইক্লন যেতিয়া আমি চাওঁ, ট্ৰপিকেল চাইক্লনছৰ কিছুমান ভেৰাইটি আছে, যেনেকৈ প্ৰথমটো হ'ল আমাৰ ট্ৰপিকেল ডিষ্টাৰ্বেঞ্চ। ট্ৰপিকেল ডিষ্টাৰ্বেঞ্চ মানে কি? ক্লাষ্টাৰ অফ থাণ্ডাৰষ্টৰ্মছ উইথ মিনিমাল অৰ no organization and a weak rotation, যোনটো কম্পেৰেটিভলি উইক চাইক্লন বুলি আমি ক'ব পাৰোঁ। উইক ৰোটেশ্যন, উইক চাইক্লন হয়। ইয়াতে যোনটো উইণ্ড স্পীড হয় সেইটো এবাউট 30 to 40 কিলোমিটাৰ্ছ পাৰ আৱাৰৰ উইণ্ড স্পীড থাকে, and they may cause heavy rain and localized gusty winds in the area. So obviously cyclone হয়, so cyclonic speed এটা থাকিব, but these are comparatively weak cyclones. So ইয়াতে অলপমান চাইক্লনৰ যোনটো চাইজ হয় সেইটো অলপমান ডাঙৰ হয়। চাইজটো ডাঙৰ কিহৰ কাৰণে হয়? কাৰণ কিয় যোনটো বতাহ সেইটো লাহে লাহে উঠি গৈ আছে, চ' ইয়াতে যোনটো টেম্পাৰেচাৰ, যোনটো ল' প্ৰেছাৰ যোনটো ডেভেলপ হৈ আছে চেণ্টাৰত, সেইটো বহুত ষ্ট্ৰং ল' প্ৰেছাৰ নহয়, আৰু সেইকাৰণে ঘূৰি ঘূৰি পেলাই চাইক্লনটো ওপৰলৈ সেনেকৈ পেলাই উঠি গৈ আছে, আৰু ডায়ামিটাৰটো বেছি হয়, চাইজটো লাৰ্জ হয়, উইণ্ড স্পীড ইয়াতে কম হয়। বুজিছোঁ? তাৰপিছত আমি আহোঁ ট্ৰপিকেল ডিপ্ৰেশ্যন। So tropical depression কি হয়? It is also a tropical cyclone. Tropical cyclone হয় with an organized system, comparatively অলপমান বেছি organized হয়, of thunderstorms and defined low pressure center but with weaker winds. তো ইয়াতেও comparatively অলপমান ডিষ্টাৰ্বেঞ্চতকৈ অলপমান organized হয়, ডিষ্টাৰ্বেঞ্চতকৈ মানে অলপ organized হয় in the sense that বতাহটো এটা ইউনিফৰ্ম হেৰিত আহি আছে, স্পীডত আহি আছে, কম্পেৰেটিভলি হাই স্পীডত আহে বতাহটো, আৰু চাইজটো সেইকাৰণে অলপমান সৰু হয় কম্পেৰেটিভলি, মানে যোনটো আমি ডিষ্টাৰ্বেঞ্চ চাইছিলোঁ, ডিষ্টাৰ্বেঞ্চতকৈ অলপমান চাইজটো ইয়াতে সৰু হয়। আৰু আমি জানো যে যোনটো ল অফ এংগুলাৰ মমেণ্টাম, যোনটো একৰ্ডিং টু ডেট, যেতিয়া চাইজটো সৰু হৈ যাব তেতিয়া স্পিনিংটো কি হৈ যায়, অলপ ফাষ্ট হৈ যায়, বা ভাইচে ভাৰ্চা, যেতিয়া স্পিনিংটো ফাষ্ট হৈ যাব তেতিয়া চাইজটো কম্পেৰেটিভলি অলপমান সৰু হৈ যায়। চ' ইয়াতে যোনটো ডায়ামিটাৰ, যোনটো ডিষ্টাৰ্বেঞ্চৰ যোনটো ডায়ামিটাৰ, দেট কেন ৰিচ আপ টু লাইক 300 to 500 to 700 কিলোমিটাৰ্ছ মান থাকিব পাৰে। চ' 500 to 700 কিলোমিটাৰ্ছ মান ৱাল টু ৱাল যোনটো ডায়ামিটাৰ সেইটো থাকে ইন টাৰ্মছ অফ ট্ৰপিকেল ডিষ্টাৰ্বেঞ্চ। সেইটো গৈ পেলাই ডিপ্ৰেশ্যনত অলপমান কমি যায়। ইয়াতে যোনটো ৱাল টু ৱাল ডায়ামিটাৰ সেইটো গৈ পেলাই 300 to 500 হৈ যায়, আৰু যোনটো উইণ্ড স্পীড সেইটো গৈ পেলাই অলপমান বাঢ়ি যায়, ইয়াতে 40 to 60 কিলোমিটাৰ্ছ পাৰ আৱাৰ মান হৈ যায়। চ' 40 to 60 কিলোমিটাৰ উইণ্ড স্পীড ইজ অলছ' কেন বি ৰিগাৰ্ডেড এজ এ গুড উইণ্ড স্পীড, মানে ভেৰি হাই উইণ্ড স্পীড। আৰু
they may cause minimal damage. So depending damage to ako depend kore that what is the mode of construction in that area, keneke settlement kiban ase, density of population kiban ase. So hetu but overall mane disturbance otke olopan besi damage hoy, but still comparatively minimal damage buli dhara jay. Mostly heavy rainfall, bahut jure borokhun ahe, aru there may be risk of flooding and local wind damage. So risk of flooding, বানপানী হৈ যোৱাৰ লোকেলি বা অলপ টাইমৰ কাৰণে বানপানী হৈ যোৱাৰ স্কোপ থাকে বা ৰিস্ক এটা থাকে, আৰু লোকেল উইণ্ড ডেমেজ যোনটো সেইটোৰো এটা ৰিস্ক থাকে। Tropical storm, a more organized tropical cyclone with stronger winds and a clearly defined center. তো বহুত বেছি অৰ্গেনাইজড যোনটো ট্ৰপিকেল চাইক্লোন, সেইটোক আমি কি বুলি কওঁ, সেইটোক ট্ৰপিকেল ষ্টৰ্ম বুলি কওঁ। অৰ্গেনাইজ শব্দটো আমি কিহৰ কাৰণে ইউজ কৰিছোঁ, কাৰণ কি ইয়াতে এটা স্পীডিলি এটা ছিংগল ডাইৰেকশ্যনত ষ্ট্ৰং উইণ্ডছ বা বহুত জোৰে বতাহটো আহি আছে, আৰু এটা কণ্টিনিউৱাছ বেণ্ডত আহি আছে বতাহটো। তো 60 to 90 kilometers per hour, 60 to 90 kilometers per hour wind speed can also be regarded as a very high amount of wind speed. So 90 kilometers বা 100 kilometers per hour বাইক এখন চলালে যেনেকুৱা লাগে, তো বতাহটো যদি সেনেকৈ আহে, so বহুত destruction কৰিব পৰা capacity থাকে। Spiral bands of thunderstorms become more prominent. So বহুত বেছি prominent হৈ যায়, thunderstorm হয়। They are associated with heavy rain, বহুত জোৰে বৰষুণ হয়, flooding, excessive flooding, and strong winds capable of damaging trees and light structures. তো আমি যোনবিলাক দেখা পাওঁ নৰ্মেলি, যেতিয়া ধুমুহা বতাহ যেতিয়া আহে, তেতিয়া বিৰাট জোৰত যেতিয়া বতাহ আহে, তেতিয়া গছ গছনিবিলাক বা ঘৰ দুৱাৰ ভাঙি পেলাই মানে উৰাই লৈ যায়। চ' সেইটো যোনটো কেপাচিটিৰ বা সেইটো কেটেগৰীৰ যোনটো ধুমুহা বতাহ আহে, সেইটোকে আমি কি বুলি কওঁ, ষ্টৰ্ম বুলি কওঁ। আৰু নৰ্মেলি ইয়াতে কিহৰ কাৰণে আহে, যেতিয়া কম্পেৰেটিভলি ঠাণ্ডাৰ দিনত পানীখিনি গৰম হৈ থাকে আমি জানো, আৰু তেতিয়া কি হয়, তাতে ল' প্ৰেছাৰ চেণ্টাৰ এটা ক্ৰিয়েট হৈ যায় পানীৰ এৰিয়াখিনিত, আৰু সেইকাৰণে চাৰিওফালৰ পৰা বতাহটো আহি পেলাই তাতে গোট খায়, আৰু কৰিয়েলিছৰ কাৰণে আকৌ বেণ্ড হৈ পেলাই এটা চাৰ্কুলাৰ পেটাৰ্ণ এটা ফৰ্ম কৰে, আৰু সেইটো এজ এ বডি আকৌ মুভ কৰে ডিপেণ্ডিং আপন সেই এৰিয়াখিনিত ইষ্টাৰ্লি বেল্ট আছে নে ৱেষ্টাৰ্লি উইণ্ডছ আছে। তো যদি ইষ্টাৰ্লি বেল্ট আছে, যেনেকৈ ট্ৰপিকেল এৰিয়া যদি হয়, তেতিয়াহ'লে ইষ্টৰ পৰা ৱেষ্টাৰ্লিকৈ আহি পেলাই খুন্দা খাব, আৰু যদি ৱেষ্টাৰ্লি বেল্ট হয়, তেতিয়াহ'লে ৱেষ্টৰ পৰা ইষ্টলৈকে আহিব। যেনেকৈ ফৰ এক্সাম্পল আমাৰ ইণ্ডিয়াত ইষ্টাৰ্ণ ষ্টেট কেইখনত চাইক্লন বেছিকৈ আহে। কিহৰ কাৰণে বেছিকৈ আহে, কাৰণ কিয় ইষ্টাৰ্লি বেল্ট হয়। চ' বে অফ বেংগলতো চাইক্লন ডেভেলপ হ'ব পাৰে, আৰু এৰেবিয়ান চিটো চাইক্লন ডেভেলপ হ'ব পাৰে। বাট বে অফ বেংগলত যোনবিলাক চাইক্লন ডেভেলপ হয়, সেইবিলাক আহি পেলাই এইফালে খুন্দা খায়, আৰু এৰেবিয়ান চি যোনবিলাক চাইক্লন ডেভেলপ হয়, সেইবিলাক এইটো চাইডে গুচি যায়, কাৰণ কিয় আমাৰ যোনটো মেইন বতাহ যোনটো, সেইটো আমাৰ ইষ্টৰ পৰা ৱেষ্টলৈকে আহি থাকে। চ' সেইটো এটা ডাঙৰ কাৰণ যে আমাৰ ইষ্টাৰ্ণ ষ্টেটছ কেইখনত ধুমুহা বতাহ বেছিকৈ আহে, মানে উৰিষ্যা, ৱেষ্ট বেংগল, অন্ধ্ৰপ্ৰদেশ, ইয়াতে ধুমুহা বতাহ বেছিকৈ আহে। আৰু ৱেষ্টাৰ্ণ ষ্টেট যোনবিলাক লাইক গুজৰাট, মহাৰাষ্ট্ৰ, কৰ্ণাটকা, কেৰেলা, ইয়াতো আহে চাইক্লন, বাট কিমান দূৰত আহে, যিমান দূৰত ইষ্টাৰ্ণ ছাইডত যিমান আমি পাওঁ, বুজিছে। কাৰোবাৰ কিবা ডাউট আছে? ঠিকে আছে, বুজি পাই আছে চবে? চ' এতিয়া আমি আহোঁ টৰ্নেডো বা হাৰিকেন।
তো টৰ্নেডো বা হাৰিকেন কি হয়? It is a small, highly localized size কি হয়? Small হয়, highly localized rotating column of air extending from thunderstorm to the ground. So বহুত জোৰে যেতিয়া স্পিনিং হয় আৰু জোৰে স্পিন হৈ পেলাই কি হয়? বিৰাট ডাঙৰ চাৰ্কুলেশ্যন এটা ক্ৰিয়েট হৈ যায়, এটা whirlpool টাইপ এটা ক্ৰিয়েট হৈ যায়। whirlpool শব্দটো আমি ইউজ কৰোঁ পানীৰ ক্ষেত্ৰত, বাট ইয়াতে সেইটো এটা জায়াৰ যোনটো এটা মানে বতাহৰ বিৰাট ডাঙৰ চাৰ্কুলেশ্যন এটা হয়। কাৰণ কিয় যদি বিৰাট বেছি গৰম হৈ যায় কোনোবা এটা এৰিয়া, চ' গৰম হৈ যোৱা মানে তাতে ল' প্ৰেছাৰ ডেভেলপ হৈ গৈছে, আৰু সেই ল' প্ৰেছাৰ ডেভেলপ হৈ যোৱাৰ কাৰণে চাৰিওফালৰ পৰা বতাহটো আগুৰি ধৰে, বিৰাট জোৰত চাৰিওফালৰ পৰা আহে, আৰু বিৰাট জোৰত বতাহটো অহাৰ কাৰণে কি হয়, যিমান জোৰত আহে সিমান জোৰত সেনেকৈ পেলাই ওপৰলৈ উঠি যায়, আৰু সেইটোৰ কাৰণে সিমানে জোৰত থাণ্ডাৰষ্টৰ্ম হয়, ক্লাউড ফৰ্মেশ্যন হয়। সেইটোকে আমি কি বুলি কওঁ? A highly localized rotating column of air extending from the thunderstorm to the ground. They may have a wind speed of about 100 to 150 kilometers per hour. So normally যদি আমি কওঁ এটা টৰ্নেডোত wind speed কিমান থাকে? 100 পৰা 150 kilometers per hour মান wind speed থাকে, but at times they may exceed about 480 kilometers per hour. কেতিয়াবা কেতিয়াবা কি হয়? 480 kilometers per hour wind speed মানে exceed হৈ যায়। Highly destructive over a small area, সৰু জায়গা এটাত highly destructive হয়, capable of destroying buildings and uprooting trees. So highly destructive over a small area, capable of destroying buildings and uprooting trees, right? So they develop over warm ocean waters in tropical regions. Widespread damage from strong winds, heavy rainfall, storm surges, and flooding. So they develop over warm ocean waters in tropical regions. Widespread damage from strong winds, heavy rainfall, storm surges, and flooding. You see? So these are some of the characteristics of the tornado or hurricanes. So this is a picture of how a tornado will look like. So বহুত জোৰত যোনটো চাৰিওফালৰ পৰা বতাহটো আহি পেলাই ঘূৰি পেলাই ওপৰলৈ উঠি যায়, আৰু ইয়াতে যদি আমি চাওঁ এটা ফানেল শ্বেপত এটা ফৰ্মেশ্যন এটা হয়, আৰু একদম মাজত ডিচেণ্ডিং কলম অফ এয়াৰ এটা থাকে। তো এনেকুৱা হয় দেখাত অলপমান, বিৰাট জোৰত বতাহটো আহি পেলাই ঘূৰি যায়, ওপৰত গৈ পেলাই কিউমুলোনিম্বাছ ক্লাউড ফৰ্মেশ্যন হয়, আৰু হৈ পেলাই তাৰপিছত আকৌ সেইটো ছাইডৰ পৰা যোনটো উঠি যায় গৈ পেলাই আকৌ মাজত আহি পেলাই সেইটো ডিচেণ্ড হয়, সেই বতাহটো আহি পেলাই পৰি যায়, আৰু সেইকাৰণে তাতে এটা ড্ৰিলিং এফেক্ট এটা হোৱাৰ নিচিনাকৈ হয়। কাৰেক্ট? চ' নৰ্মেলি আমি যদি চাওঁ নমেনক্লেচাৰ বা নেমিং অফ এ চাইক্লোন কেনেকৈ আমি কৰোঁ। চ' cyclones are named worldwide when they have reached a maximum sustained surface wind speed of 62 km or more through a standardized system established by regional meteorological organization under the guidance of World Meteorological Organization. তাৰমানে পৃথিৱীত গোটেই সাগৰৰ যোনটো এটা ৱৰ্ল্ড মেটেৰলজিকেল অৰ্গেনাইজেশ্যন এটা থাকে, য'ত প্ৰত্যেকখন কাণ্ট্ৰি চিগনেটাৰী হয়, আৰু তাৰ আণ্ডাৰত ৱৰ্ল্ড মেটেৰলজিকেল অৰ্গেনাইজেশ্যনৰ আণ্ডাৰত ৰিজনেল মেটেৰলজিকেল অৰ্গেনাইজেশ্যন থাকে। চ' যেতিয়া কিবা এটা বতাহ, কিবা এটা ঘূৰ্ণী বতাহত যেতিয়া 62 কিলোমিটাৰ পাৰ আৱাৰতকৈ যদি বেছি স্পীড হৈ যায়, তেতিয়াহ'লে সেইটোক আমি এটা চাইক্লনিক স্পীড বা চাইক্লনক আমি সেইটো কেটেগৰাইজ কৰোঁ according to the guidelines of World Meteorological Organization. The purpose of naming cyclone is to simplify communication about them and ensure clear and consistent references in forecast, warnings, and discussions. So, cyclone বিলাকৰ নেমিঙৰ যোনটো condition বা নেমিং আমি কিহৰ কাৰণে কৰোঁ? In order to simplify communication about them and ensure clear and consistent references in forecast, warnings, and discussions. So regional
responsibility কাৰ থাকে, the world is divided into several cyclone basins, each managed by a regional specialized meteorological center. So RSMC বুলি কোৱা যায়. So গোটেই পৃথিৱীখন সেনেকৈ পেলাই কিছুমান ৰিজনেল meteorological specialized meteorological center, regional specialized meteorological center RSMC divide কৰা হৈছে, or tropical cyclone warning center TCWC, tropical cyclone warning center. So each basin has its own naming convention and list of names. So প্ৰত্যেকটা যেনেকৈ ইণ্ডিয়ান অ'চন হওক বা পেচিফিক অ'চন হওক বা এটলাণ্টিক অ'চন হওক, প্ৰত্যেকখন সাগৰৰে নিজৰ নিজৰ নমেনক্লেচাৰৰ এটা হেৰি থাকে, ক্ৰাইটেৰিয়া থাকে. The primary basin include North Atlantic. North Atlantic to এটা primary basin হয়, managed by the National Hurricane Center in the US. So US ৰ যোনটো National Hurricane Center আছে, সেই চেণ্টাৰটোৱে মেনেজ কৰে নৰ্থ এটলাণ্টিক যোনটো এৰিয়াটো আছে. ইষ্ট আৰু চেণ্ট্ৰেল পেচিফিকতো ছেইম নেশ্যনেল হাৰিকেন চেণ্টাৰে মেনেজ কৰে. তাৰপিছত ৱেষ্ট পেচিফিকত মেনেজ বাই জাপান মেটেৰলজিকেল এজেঞ্চি JMA. চ' ৱেষ্টাৰ্ণ পেচিফিক অ'চনত যিখিনি চাইক্লন আহিব বা হেৰি আহিব, সেইখিনি জাপান মেটেৰলজিকেল এজেঞ্চি JMA আৰু RSMC ইন টকিঅ', এই দুটা এজেঞ্চিয়ে ইয়াতে মেনেজ কৰে. তাৰপিছত যোনটো নৰ্থ ইণ্ডিয়ান অ'চন, ত' নৰ্থ ইণ্ডিয়ান অ'চনৰ যিখিনি এৰিয়া, সেইখিনি আমাৰ যোনটো ইণ্ডিয়া মেটেৰলজিকেল ডিপাৰ্টমেণ্ট, যোনটো IMD বুলি কোৱা যায়, IMDয়ে সেইখিনি গোটেই মেনেজ কৰে বা সেইখিনি গোটেই চোৱা চিতা কৰে. আৰু চাউথ ইণ্ডিয়ান অ'চনত মেনেজ বাই মিটিঅ' ফ্ৰান্স ইন লা ৰিউনিয়ন আইলেণ্ড এটা আছে, ফ্ৰেঞ্চ আইলেণ্ড হয় মেডাগাস্কাৰৰ ওপৰত. চ' সেইটো এতিয়াও ফ্ৰেঞ্চ আইলেণ্ডে হয়, আৰু সেইকাৰণে ফ্ৰান্সৰ ইয়াতে এটা চাউথ ইণ্ডিয়ান অ'চনৰ যিখিনি ছাৰ্ভে কৰে সেইখিনি ফ্ৰান্সে কৰে. আৰু মষ্টলি তাৰমানে ক'ব গ'লে ইণ্ডিয়ান অ'চনত আমাৰ দুটা অৰ্গেনাইজেশ্যন আছে. এই দুটা অৰ্গেনাইজেশ্যনে গোটেই ইণ্ডিয়ান অ'চনখন কণ্ট্ৰল কৰে. এটা হ'ল আমাৰ যোনটো ইণ্ডিয়ান মেটেৰলজিকেল ডিপাৰ্টমেণ্ট IMD, আৰু IMDয়ে আমাৰ যিখিনি বে অফ বেংগল আৰু এৰেবিয়ান চিত যিখিনি চাইক্লন আহিব সেইখিনি IMDয়ে হেণ্ডেল কৰিব. আৰু বাকী চাউথ ইণ্ডিয়ান অ'চনত যিখিনি চাইক্লন আহিব, ইয়াতে এটা আইলেণ্ড আছে which is called as the Reunion Island, which is a volcanic island. It is by France. So এইখিনি গোটেই ফ্ৰান্সৰ আণ্ডাৰত আহিব. France will take care of this area. বুজিছো? So already কিছুমান pre-defined list এনেকৈ থাকে. So each region maintains a rotating list of names. These lists are pre-approved by member countries of the respective region. So তাৰে সেই ৰেচপেক্টিভ ৰিজনৰ যোনবিলাক মেম্বাৰ কাণ্ট্ৰিজ আছে, সেই মেম্বাৰ কাণ্ট্ৰিজবিলাকে নিজৰ এটা নেম সেনেকৈ পেলাই প্ৰপ'জ কৰে, আৰু সেই লিষ্টখনৰ পৰা এটা চেৰি পিক কৰা যায়, designed to reflect the cultural and linguistic diversity of the area, alphabetical in order usually, with alternating male and female names in some basins. So in the North Atlantic, names like Katrina, Harvey, Irma এনেকৈ পেলাই form a 6-year rotating list North Atlantic Ocean. In the North Indian Ocean, names such as Tokte, Yas, Mandaus were proposed by the countries like Myanmar. So Tokte যেনেকৈ এটা চাইক্লন আহিছিলে, that was proposed by Myanmar. Then Yas আহিছিলে, Yas was proposed by Oman. সেনেকৈ পেলাই Mandaus আহিছিলে, it was proposed by UAE. আৰু সেনেকৈ পেলাই 2024 যোনবিলাক চাইক্লন আহিছিলে, লাইক ফেংগেল আহিছিলে ৰিচেণ্টলি, তাৰপিছত দানা আহিছিলে. তো এইবিলাক অলৰেডি এখন লিষ্ট আছিলে, তাৰ পৰা পিক কৰা গৈছিলে. ফেংগেল ৱাজ প্ৰপ'জ বাই চাউদি আৰেবিয়া, দানা নামটো কাটাৰে দিছিলে. তাৰপিছত আস্না আহিছিলে, আস্না ৱাজ প্ৰপ'জ বাই পাকিস্তান. দেন ৰেমল ৱাজ দেয়াৰ, ৰেমল হেড কজ লট অফ destruction in Oman, that area, in even Gujarat coast.
বিপৰ্যয় আহিছিলে 2023 that caused huge destruction in India. That was given by, that name was given by Bangladesh. এনেকৈ পেলাই গোটেই কাণ্ট্ৰিবিলাকৰ লিষ্ট আছে। এতিয়া যদি আমি কওঁ যে মানে অভাৰঅল তাৰমানে যদি এটা লেণ্ড মাছ এটা থাকে, তো এই লেণ্ড মাছটো suppose surrounded by water bodies, suppose পানী আছে চাৰিওফালে। চ' গৰমৰ দিনত কি হয়, ছামাৰ ছিজন, গৰমৰ দিনত এই লেণ্ডমাছখিনিতো গৰম হৈ যায়, ইট ইজ গোইং টু বি হট, এণ্ড ছাৰাউণ্ডিং ৱাটাৰ্ছখিনি কি হৈ থাকে, ঠাণ্ডা হৈ থাকে। চ' ঠাণ্ডা হৈ থাকে কাৰণে কি হয়, ইয়াতে হাই প্ৰেছাৰ ডেভেলপ হৈ যায় আৰু মাটিত ল' প্ৰেছাৰ ডেভেলপ হয়। চ' সেইকাৰণে ইয়াতে বতাহটো হাই প্ৰেছাৰৰ পৰা ল' প্ৰেছাৰ পানীৰ পৰা মাটিলৈকে এনেকৈ চিধা আহিব ধৰে। যেতিয়া আহিব ধৰে তেতিয়া কেতিয়াবা কেতিয়াবা কি হয়, অলৱেজ তেনেকুৱা নহয়, বাট কেতিয়াবা কৰিলিছৰ কাৰণে টুইষ্টিং হৈ যায়, বেণ্ডিং হৈ যায়, আৰু বেণ্ডিং হৈ পেলাই ইয়াতে নট টাইপৰ ফৰ্মেশ্যন এটা এনেকৈ হৈ যায়। যদি সেনেকুৱা হয় তেতিয়াহ'লে that is what is called as cyclone. যেতিয়া rotating mass of air এটা যেনেকৈ lump এটা ক্ৰিয়েট হৈ যাব, that is how a cyclone gets formed. আৰু তাৰপিছত as a body, as a cyclone, it starts moving from that oceanic area towards the land. আৰু যেতিয়া সেইটো land যেতিয়া হিট কৰিব তেতিয়া সেইটোকে কোৱা যায় landfall. চ' যেতিয়ালৈকে সাগৰত আছে তেতিয়ালৈকে স্পীড এটেইন কৰিব, স্পীড মেইনটেইন কৰিব, প্লাছ মইশ্চাৰ এবজৰ্ব কৰিব, বিকজ দেৰ ইজ ন' ডেপথ অফ মইশ্চাৰ ইন দ্য অ'চেন। সাগৰতো কোনো হেৰি নাই, স্কেৰচিটি নাই। চ' এটেইন কৰি পেলাই চাইক্লনৰ চাইজটো লাহে লাহে কি হৈ যাব, ডাঙৰ হৈ যাব, ডাঙৰ হৈ গৈ থাকিব। আৰু যেতিয়া লেণ্ডফল হ'ব, যেতিয়া হিট কৰিব কোষ্টেল এৰিয়াখিনি, তাৰপিছত লাহে লাহে সেইটো দেট ইজ কল্ড ডেথ অফ এ চাইক্লন, তাৰপিছত ডাই আউট হৈ যায় আফটাৰ লেণ্ডফল। হয়। চ' মষ্টলি আমি চাওঁ যে এই মেপখনত যে আমি চাইছিলোঁ যে চবতকৈ বেছি যোনটো ষ্ট্ৰংগেষ্ট চাইক্লন আহে সেইটো হ'ল টৰ্নেডো, যোনখিনি এইখিনি এৰিয়াত আহে, নৰ্থ আমেৰিকাৰ এই পৰ্চনখিনিত। আৰু তাতে কিহৰ কাৰণে আহে, কাৰণ কি ইয়াতে এনক্লুজিভিটি, মানে যোনটো চাপ'জ নৰ্থ আমেৰিকাৰ যিখিনি এৰিয়া, চ' এইখিনি হ'ল নৰ্থ আমেৰিকা, এফালৰ পৰা চাউথ আমেৰিকা ফৰ এক্সাম্পল ষ্টাৰ্ট হৈছে, আৰু ইয়াতে ৱেষ্ট ইণ্ডিজ যিখিনি আইলেণ্ডছবিলাক আছে, ইকুৱেটাৰডাল এনেকৈ মাজৰ পৰা পাৰ হৈ গৈ আছে। তো নৰ্থ আমেৰিকা বা USA যদি আমি এজ এ হোল আমি চাওঁ এজ এ কাণ্ট্ৰি, দেন ইট ইজ 3 times লাৰ্জাৰ দেন ইণ্ডিয়া ইন টাৰ্মছ অফ চাইজ। চ' বহুত ডাঙৰ এৰিয়া হয়, লেণ্ড মাছ বহুত বেছি আছে। চ' সেইকাৰণে ৱেষ্টাৰ্ণ পাৰ্ট অফ USA যিখিনি এৰিয়া, সেইখিনি বহুত বেছি গৰম হৈ যায়। আৰু গৰম বহুত বেছি হৈ যোৱাৰ কাৰণে কি হয়, গৰমৰ দিনত ছামাৰ ছিজনত এইখিনিতে ল' প্ৰেছাৰ, ষ্ট্ৰং ল' প্ৰেছাৰ এটা ক্ৰিয়েট হৈ যায়। প্লাছ যিখিনি গাল্ফ অফ মেক্সিকো আছে আৰু কেৰেবিয়ান চি আছে, এই পানীখিনি হ'ল গাল্ফ অফ মেক্সিকো, আৰু এইখিনি হ'ল কেৰেবিয়ান চি। চ' গাল্ফ অফ মেক্সিকো আৰু কেৰেবিয়ান চিখিনিও অলপমান এনক্ল'জ ৱাটাৰ বডি বুলি আমি ধৰিব পাৰোঁ। আৰু সেই এনক্ল'জ ৱাটাৰ বডি যেতিয়া হয় তাতে টেম্পাৰেচাৰ এনেও অলপমান বাঢ়ি যায়। যেতিয়া অ'পেন ৱাটাৰ বডি হয় তেতিয়া টেম্পাৰেচাৰ কম হয়, যেতিয়া ৱাটাৰ বডিটো ক্ল'জ হৈ যায় তেতিয়া টেম্পাৰেচাৰ বাঢ়ি যায়। আমি এনেও জানো, যেনেকৈ যদি আমি চাহ খাওঁ, তো চাহ যদি আমি কাপত যদি চাহটো থাকে তেতিয়াহ'লে গৰম হৈ থাকিব, আৰু যদি এইটো প্লেটত বাকি দিওঁ তেতিয়াহ'লে সোনকালে ঠাণ্ডা হৈ যায়। চ' অ'পেন সাগৰৰ পানীটো কম্পেৰেটিভলি ঠাণ্ডা থাকে, আৰু যেতিয়া ক্ল'জ হৈ যায় সেইটো অলপমান পানীটো গৰম হয়, আৰু গৰম হোৱাৰ লগে লগে কি হয়, আকৌ ল' প্ৰেছাৰ বিল্ড আপ হৈ যায়। তাৰমানে ইয়াতে এটা
ট্ৰাইভেৰিয়েট বুলি কোৱা যায়, যেনেকৈ মানে 3টা ল' প্ৰেছাৰ চেণ্টাৰ ক্ৰিয়েট হৈ গৈছে। এটাটো মাটিত ল' প্ৰেছাৰ ক্ৰিয়েট হৈ গৈছে, প্লাছ এডিশ্যনেল ল' প্ৰেছাৰ ক্ৰিয়েট হৈ গৈছে গাল্ফ অফ মেক্সিকো আৰু ইফালে কেৰিবিয়ান চি। আৰু সেইটোৰ কাৰণে কি হয়, বিৰাট জোৰত বতাহটো ইফালৰ পৰা এট্ৰেক্টেড হৈ যায়। দে আৰ পুল, চ' অ'পেন এটলাণ্টিক অ'চনৰ পৰা ৱাইডাৰ এটলাণ্টিক অ'চনৰ পৰা বতাহটো বিৰাট জোৰত ইফালে টানি নিয়ে। আৰু যেতিয়া বিৰাট জোৰত বতাহটো যাব, তেতিয়া কি হ'ব, আৰু বেছি কৰিলিছে কাম কৰিব, টুইষ্টিং হ'ব, বেণ্ডিং হ'ব, আৰু হৈ পেলাই বিৰাট যেতিয়া একিউট বেণ্ডিং হৈ যায়, তেতিয়া যোনটো আমি কৈছিলোঁ টৰ্নেডো, দেট ইজ স্মল লুপ এটা এনেকৈ পেলাই ক্ৰিয়েট হৈ যায়। আৰু সেইটোৰ কাৰণে আমি এই টৰ্নেডো বোলা যোনটো ঘূৰ্ণী বতাহ বা হাৰিকেন, সেইটো আমি অকল এইখিনি এৰিয়াতহে পাওঁ, বাকীবিলাক এৰিয়াত আমি সেনেকৈ পেলাই নাপাওঁ। আহে, ইণ্ডিয়াটো আহে, বহুত ডাঙৰ ডাঙৰ ঘূৰ্ণী বতাহ বা ষ্ট্ৰং চাইক্লন আহিছে, বাট টৰ্নেডো টাইপৰ চাইক্লন আমি ইয়াতে ইণ্ডিয়াত সেনেকৈ দেখা নাপাওঁ, বাকী কোনো এৰিয়াতে আমি দেখা নাপাওঁ। কাৰণ কিয়, বাকীবিলাক এৰিয়াত কম্পেৰেটিভলি ষ্ট্ৰেইট কোষ্ট লাইন হয়। যদি আমি এইখিনি এৰিয়া চাওঁ বা এইখিনি এৰিয়া যদি চাওঁ বা এইখিনি চাওঁ, কম্পেৰেটিভলি ষ্ট্ৰেইট কোষ্ট লাইন হয়। ইয়াতে এইখিনি এৰিয়া একমাত্ৰ এনেকুৱা এৰিয়া য'ত বহুত একিউট কাৰ্ভ বা এনেকুৱা এনক্লুজিভিটি আছে। নো ডাউট সাউথ চাইনা চি, ইষ্ট চাইনা চি, ফিলিপিনছ, ইণ্ডোনেছিয়া, কোৰিয়ান পেনিনচুলাৰ এইফালে, ভিয়েটনামৰ এইটো চাইডে, সেইখিনিও অলপমান ক্ল'জ হয়, এনক্ল'জড হয়, আৰু সেইকাৰণে ইয়াতো ভালেখিনি পৰিমাণত টাইফুন আহে, চাইক্লন আহে, বাট সিমান ষ্ট্ৰং চাইক্লন ইয়াতে সিমান নাহে যিমান এইখিনি এৰিয়াত আহে, বিকজ অফ দিছ ৰিজন, যোনটো আমি কওঁ যে নৰ্মেলি যদি ক'ৰবাত চিম্পলি এটা লেণ্ডমাছ এটা আছে আৰু দেট ইজ ছাৰাউণ্ডেড বাই ৱাটাৰ বডি, তেতিয়াহ'লে এইটো 1:1 ৰেচিঅ'ত ফুল হৈ আছে, মানে ইফালে পানী আছে, ইফালে মাটি আছে। চ' সেইটোৱে ট্ৰপিকেল ডিপ্ৰেশ্যন বা ডিষ্টাৰ্বেঞ্চ ক্ৰিয়েট কৰিব। ট্ৰপিকেল ডিষ্টাৰ্বেঞ্চ বা ট্ৰপিকেল ডিপ্ৰেশ্যন ক্ৰিয়েট কৰিব, বুজিছো। বাট যদি ছাপ'জ ক'ৰবাত অলপমান এনক্ল'জিভিটি এটা থাকে, এনক্ল'জ ৱাটাৰ বডি এটা থাকে, তেতিয়াহ'লে ইয়াতে যিখিনি বাহিৰৰ পানী, তাৰ কম্পেৰিজনত এই যিখিনি পানী অলপমান লকড হৈ আছে, সেইখিনি টেম্পাৰেচাৰটো অলপ বেছি হ'ব। চ' ইয়াতে যোনটো 2:1 ৰেচিঅ'ত পুলিং এটা হ'ব, ত' বতাহটো বেছি জোৰত এইফালে আহিব, আৰু তেতিয়া এইখিনি এৰিয়াত ট্ৰপিকেল ষ্টৰ্ম ফৰ্ম হোৱাৰ স্ক'পটো বাঢ়ি যায়। চ' এইটো ডায়েগ্ৰামৰ পৰা আমি কানেক্ট কৰিব পাৰোঁ যে বে অফ বেংগল বা এৰেবিয়ান চি, দে অলছ' বিহেভ এজ এ ছেকেণ্ডেৰী হিট চ'ৰ্চ। তাৰমানে গৰমৰ দিনত গোটেই ইণ্ডিয়াখনটো গৰম হৈয়ে যায়, গৰমৰ দিনত গোটেই ইণ্ডিয়াখন গৰম হৈ যায়, ন' ডাউট। বাট এইফালে যিখিনি বে অফ বেংগল আছে আৰু এৰেবিয়ান চি আছে, সেইখিনি টেম্পাৰেচাৰটো কম্পেৰেটিভলি হাই হয় এজ কম্পেয়াৰ টু দ্য চাউদাৰ্ণ ইণ্ডিয়ান অ'চেন। কাৰণ কিয়, চাউথত কম্পেৰেটিভলি ঠাণ্ডাৰ দিন চলি আছে, আমাৰ যেতিয়া ইয়াতে গৰমৰ দিন চলি আছে। ত' চাউথৰ অষ্ট্ৰেলিয়াৰ ফালে সেইফালে পানীটো ঠাণ্ডা, এইফালে পানীটো গৰম, আৰু সেইকাৰণে বিৰাট জোৰত বতাহটো ওপৰৰ ফালে টানি আনে বা এট্ৰেক্টেড হয় আৰু চাক হয়, আৰু সেইটোকে আমি যোনটো 2:1 ৰেচিঅ' হিচাপে আমি ক'ব পাৰোঁ। আৰু সেইটো এটা ডাঙৰ কাৰণ, যিহৰ কাৰণে আমাৰ বে অফ বেংগল বা এৰেবিয়ান চিত চাইক্লন এটা ডেভেলপ হ'ব পাৰে। চ' ইয়াতো চাইক্লন ডেভেলপ হ'ব পাৰে আৰু এৰেবিয়ান চিটো চাইক্লন ডেভেলপ হ'ব পাৰে। বাট এতিয়া ডেভেলপ হোৱাৰ পিছত, যিহেতুকে আমি কৈছিলোঁ যে আমি ইষ্টাৰ্লি বেল্টত আছোঁ, তো আমাৰ ইয়াতে নৰ্মেলি বতাহটো ইষ্টৰ পৰা ৱেষ্টলৈকে যায়, আৰু সেইটোৰ কাৰণে কি হয়, চাইক্লনবিলাকে যোনটো বে অফ বেংগলত জেনেৰেট হ'ব, সেইটো গৈ পেলাই হিট কৰিব টুৱাৰ্ডছ দ্য ইষ্টাৰ্ণ কোষ্ট, বা যোনবিলাক
Arabian Sea generate হ'ব সেইটো গৈ পেলাই they go away from the western coast. So সেইটো কাৰণে আমাৰ ইষ্টাৰ্ণ ষ্টেটছখিনিত বেছিকৈ চাইক্লন পাওঁ আমি বেছিকৈ হিট কৰে বাট ৱেষ্টাৰ্ণ ষ্টেটছখিনিত সিমান বেছিকৈ হিট নকৰে ফাইন আৰু ইন দ্য ছেইম লাইন যদি আমি আমেৰিকাৰ কথা পাতোঁ তেতিয়াহ'লে ছাপ'জ যদি এনেকুৱা যদি 2:1 যদি দুটা লুপ থাকে পানী লকড আপ তেতিয়াহ'লে সেইটো 3:1 হৈ যায় চ' মেইনলেণ্ড অফ আমেৰিকা যিখিনি মেইনলেণ্ড অফ আমেৰিকা যিখিনি আছে আৰু ইয়াতে কেৰিবিয়ান চি আৰু গাল্ফ অফ মেক্সিকো যিখিনি আছে গাল্ফ অফ মেক্সিকো আৰু এইফালে কেৰিবিয়ান চি এই দুইটা এৰিয়া ভালেখিনি গৰম হৈ যায় আৰু গৰম হৈ যোৱাৰ কাৰণে কি হয় বহুত জোৰত বতাহটো এইফালৰ পৰা এইফালে আহিব ধৰে বুজিছোঁ আৰু যেতিয়া আহিব বহুত জোৰত যেতিয়া আহিব তেতিয়া এইটো টুইষ্টিং হয় স্পাইৰেল হয় আৰু স্পাইৰেল হৈ পেলাই মানে সেইটো এটা ডাঙৰ কাৰণ যে টৰ্নেডো যে আহে আমেৰিকাত that is one of the main reason বুজিছোঁ so pre-defined list naming কেনেকৈ হয় cyclone সেইটো আমি বুজি পালোঁ so the countries in each basin যোনটো আমি ইয়াতে পঢ়িছিলোঁ countries in each basin submit names for the list for example in the North Indian Ocean basin of India, Bangladesh, Pakistan, Sri Lanka আৰু বাকী যিবিলাক কাণ্ট্ৰি আছে সেইবিলাকে ম্যানমাৰো আছে ইয়াতে এহেঁতে নিজৰ নিজৰ নাম কিছুমান প্ৰপ'জ কৰে এই লিষ্টখনত সন্নিৱিষ্ট কৰে আৰু ইন দ্য ৱেষ্টাৰ্ণ পেচিফিক বেচিন ৱেষ্ট পেচিফিকত জাপান চাইনা আৰু ফিলিপিনছ even Korea, they contribute their names. So names are chosen to be easy to remember and pronounce. So নামবিলাক কেনেকুৱা চুজ কৰা যায় যাতে easy to remember হয় আৰু easy to pronounce. So এনেকুৱা plus offensive or confusing or redundant names are avoided. Offensive নাম বা confusing নাম বা redundant নাম সেনেকৈ পেলাই এভইড কৰা যায় এটা নিউট্ৰেল জেণ্ডাৰ বা যোনবিলাক পাৰ্চনেল নাউন সেনেকুৱা কিছুমান এবষ্ট্ৰেক্ট নাউনছৰ কিছুমান নাম সেনেকৈ পেলাই চুজ কৰা যায় যিকোনো বস্তু যদি হয় সেনেকুৱা কিবা বস্তু বা সেনেকৈ পেলাই যিকোনো প্ৰপ'জ কৰিব পাৰে বাট অফেন্সিভ বা কনফিউজিং নাম হ'ব নালাগে বা বহুত আগৰ পুৰণা কিছুমান নাম সেনেকুৱা ৰিডাণ্ডেণ্ট যোনবিলাক সেনেকুৱাও হ'ব নালাগে ৰিডাণ্ডেণ্ট মানে যোনবিলাক অবছলিট বা যোনবিলাক বহুত আগৰ পুৰণা সেনেকুৱা হ'ব নালাগে Some regions allow public or stakeholder involvement in the name selection process. So, কিছুমানে কি কৰে পাব্লিক বা ষ্টেকহোল্ডাৰো সেনেকৈ পেলাই ইনভলভমেণ্ট মানে হেৰি কৰে আমাৰ ইণ্ডিয়াৰ ক্ষেত্ৰত আমাৰ ইণ্ডিয়ান মেটেৰলজিকেল ডিপাৰ্টমেণ্টে নিজে সেনেকৈ পেলাই প্ৰপ'জ কৰে আৰু that is how it works. Now coming to anti-cyclone. Anti-cyclone কি হয় as the name suggests it is just opposite of cyclone. So normally cycloneত কি হয় cycloneত চাৰিওফালৰ পৰা বতাহ এটা আহে আহি পেলাই ঘূৰি পেলাই বতাহটো ওপৰলৈ উঠি যায় উঠি গৈ পেলাই আকৌ এইফালে দুইফালে ফালি যায় বতাহটো আৰু এটা পৰ্চন বতাহৰ মাজৰ ফালেও আহি যায় যোনটো আমি টৰ্নেডোত যেনেকৈ আমি দেখা পাইছিলোঁ এণ্টি-চাইক্লনত জাষ্ট উল্টা হয় এণ্টি-চাইক্লনত এটা হাই প্ৰেছাৰ চেণ্টাৰ এটা ক্ৰিয়েট হয় আৰু সেই হাই প্ৰেছাৰ চেণ্টাৰটোৰ পৰা বতাহটো চাৰিওফালে ওলাই যায় আৰু সেইটো কম্পেনচেট কৰিবৰ কাৰণে আকৌ ওপৰৰ পৰা বতাহটো তললৈ আহে চ' চাইক্লনত বতাহটো
ওপৰলৈ যায় আৰু এণ্টি-চাইক্লন বতাহটো ওপৰৰ পৰা তললৈ আহে তো বাট আহোঁতেও নো ডাউট ঘূৰি ঘূৰি পেলাই আহে আৰু আমি জানো যে যেতিয়া বতাহটো ওপৰলৈ যায় তেতিয়া ক্লাউড ফৰ্মেশ্যন হয় আৰু বৰষুণ হয় ৰেইনফল হয় বাট যেতিয়া বতাহটো তললৈ আহে তেতিয়া সেইটো ক্লাউড ফৰ্মেশ্যন নহয় আৰু সেইকাৰণে নৰ্মেলি এণ্টি-চাইক্লনবিলাক কি হৈ থাকে ড্ৰাই হৈ থাকে চ' ইয়াতে যেতিয়া বতাহটো ওপৰলৈ উঠি যায় তেতিয়া ইয়াতে ক্লাউড ফৰ্মেশ্যন হয় তেতিয়া ইয়াতে বৰষুণ হয় but ইয়াতে cloud formation নহয় ইয়াতে বৰষুণ নহয় so usually anticyclones remains dry or anticyclones causes dryness we can say বুঝিছো সবে so anticyclone কি হয় it is a weather system it is a weather system characterized by high atmospheric pressure at its center leading to certain distinct weather patterns leading to certain distinct weather patterns air in an anticyclone moves outward from the high pressure center so anticyclone কি হয় বতাহটো এটা air in an anticyclone moves outward from the high pressure center so বতাহটো anticyclone ওপৰৰ পৰা তললৈ আহে আৰু তললৈ অহাৰ পিছত এটা হাই প্ৰেছাৰ চেণ্টাৰ এটা ক্ৰিয়েট হয় আৰু তাৰ পৰা চাৰিওফালে বতাহটো স্প্ৰেড হৈ যায় as it moves it sinks and spreads out near the surface so it sinks so সবতকৈ ইম্পৰ্টেণ্ট শব্দটো হ'ল এটা বতাহটো ওপৰৰ পৰা তললৈ আহে and spreads out near the surface so in the northern hemisphere কি হয় the air spirals বতাহটো ঘূৰে outward in a clockwise direction due to the Coriolis effect and in the southern hemisphere কি হয় the air spirals outward in a counterclockwise direction so northern hemisphere clockwise direction ঘূৰে আৰু southern hemisphere anti-clockwise ঘূৰে কিন্তু cycloneৰ ক্ষেত্ৰত just উল্টা cycloneৰ ক্ষেত্ৰত কি হয় northern hemisphere anti-clockwise ঘূৰে আৰু southern hemisphere clockwise ঘূৰে আৰু ইয়াতে anti-cycloneৰ just তাৰে উল্টা হৈ যায় northern hemisphere clockwise ঘূৰে আৰু southern hemisphere anti-clockwise ঘূৰে the sinking air suppresses cloud formation তো sinking air মানে যোনটো বতাহ তললৈ আহি আছে so সেই বতাহটো যোনটো তললৈ আহি আছে সেইটো কি কৰে ক্লাউড ফৰ্মেশ্যনটো সাপ্ৰেছ কৰে বা ক্লাউড ফৰ্মেশ্যন নহয় আৰু ক্লাউড ফৰ্মেশ্যন নহয় কাৰণে কি হয় ইয়াতে বৰষুণ নহয় ৰিজাল্টিং ইন ক্লিয়াৰ অৰ মোষ্টলি সানি ৱেদাৰ so আমি জানো যে anticyclones usually are associated with sunny weather বা clear weather the descending air discourages precipitation so যোনটো বতাহ তললৈ আহি থাকে descending air discourages precipitation মানে যিকোনো ধৰণৰ precipitation like rainfall হওক বা snowfall হওক anticyclone নহয় often leading to dry air so this is important that anticyclone usually leads to dry air or dry weather the anticyclones are associated with calm and stable atmospheric condition anticyclones are associated with calm and stable atmospheric condition মানে বেছি ইয়াতে ধুমুহা বতাহ নাহে বহুত জোৰে বতাহ নাহে এনেকুৱা একো মানে ৱেডাৰ চিষ্টেম ইয়াতে নহয় চাইক্লোনৰ নিচিনা ইয়াতে কি হয় কাম আৰু ষ্টেবল এটমস্ফেৰিক কণ্ডিশ্যন হয় কোনো বেছি জোৰে বতাহ চতাহ নাহে বৰষুণ বহুত জোৰে নহয় উইথ লিটল উইণ্ড এণ্ড মিনিমাম টাৰ্বুলেঞ্চ বহুত কম right so usually the pictures of anticyclone we get it like this because zero cloud formation nahoy so we simply get a hole in between because there is no cloud formation as such so this is a satellite imagery of an anticyclone and diagrammatically ami enake pala represent koribo paru ebilak hol isobars mane junblak
lines joining places with same atmospheric pressure য'ত জাগাবিলাকত য'ত same atmospheric pressure আমি ৰেকৰ্ড কৰোঁ সেইবিলাক আমি এডাল লাইনেদি জইন কৰোঁ সেইবিলাক আমি আইচোবাৰ বুলি কওঁ তো ইয়াতে যেনেকৈ হাই প্ৰেছাৰ চেণ্টাৰ এটা ক্ৰিয়েট হৈছে আৰু সেই হাই প্ৰেছাৰ চেণ্টাৰত এইখিনি সেই অষ্ট্ৰেলিয়া আৰু নিউজিলেণ্ডৰ এৰিয়াখিনি দেখুওৱা গৈছে তো চেণ্টাৰ হাই প্ৰেছাৰ চেণ্টাৰ ক্ৰিয়েট হৈ পেলাই কি হয় ইয়াতে যিহেতুকে চাউদাৰ্ণ হেমিস্ফিয়াৰ হয় চ' এণ্টি ক্লকৱাইজ ঘূৰি আছে সেইকাৰণে বতাহটো নৰ্দাৰ্ণ হেমিস্ফিয়াৰ হোৱা হ'লে ক্লকৱাইজ ঘূৰিলে হয় যোনটো আমি অলপ আগতে চালোঁ তো ঘূৰি পেলাই চাৰিওফালে বতাহটো ওলাই যাব স্প্ৰেড আউট হৈ যাব চ' আকৌ যিহেতুকে ডিচেণ্ডিং এয়াৰ আছে এজ ইউ কেন চি ফ্ৰম হিয়াৰ দেৰ ইজ এ ডিচেণ্ডিং এয়াৰ আৰু ডিচেণ্ডিং এয়াৰ হৈ থকাৰ কাৰণে ইয়াতে সেনেকৈ বৰষুণ নহয় চ' দেৰ ইজ no rainfall, there is no turbulence as such. So this is another figure, another diagram showing simply in terms of graphics that যেনেকৈ বতাহটো ওপৰৰ পৰা তললৈ আহি আছে চ' যিহেতুকে বতাহটো ওপৰৰ পৰা তললৈ আহি আছে সেইকাৰণে ব্ৰাইট ছানি ৱেডাৰ চ' ৱেডাৰ ইজ ক্লিয়াৰ which is written over here. The weather is clear, less chance of precipitation. So বৰষুণৰ বহুত কম চান্স আছে lowering air movements are seen. Lowering air movements are seen. বা মানে বহুত কম বতাহ সেনেকৈ বলে বা গছপাত সিমান বেছি নলৰে বা যোনবিলাক ধুমুহা বতাহ যেনেকৈ আমি কৈছিলোঁ যে চাইক্লনৰ ক্ষেত্ৰত যেনেকৈ গছ চছবিলাক উফৰাই পেলাই বা আপৰুটিং হয় বা মানে টিংপাত উৰাই পেলাই চ' এণ্টি চাইক্লনত সেনেকুৱা একো নহয় এণ্টি চাইক্লনত কাম ৱেডাৰ হয় as the air descends to the surface, pressure increases. Surface pressure increase হয়. The air at the surface diffuses towards the surrounding low pressure area. So ওপৰৰ পৰা তললৈ আহে বতাহটো আহি পেলাই চাৰিওফালে এনেকৈ পেলাই স্প্ৰেড আউট হৈ যায় আৰু সেইকাৰণে কোনো মানে বৰষুণ চৰষুণ নহয় ৰ'দ ওলায় ঠিক ঠাক ৰ'দ ওলায় আৰু সেইকাৰণে আমি দেখা পাওঁ যে নৰ্মেলি ঠাণ্ডাৰ দিনত এণ্টি চাইক্লনিক কণ্ডিশ্যন এটা থাকে গৰমৰ দিনত নৰ্মেলি কি থাকে চাইক্লনিক কণ্ডিশ্যন থাকে কাৰণ কিয় গৰমৰ দিনত টেম্পাৰেচাৰ হাই হৈ যায় আৰু টেম্পাৰেচাৰ যেতিয়া হাই হৈ যায় তেতিয়া প্ৰেছাৰ ল' হৈ যায় চ' ল' প্ৰেছাৰ চেণ্টাৰ ক্ৰিয়েট হোৱাৰ স্ক'প কেতিয়া থাকে গৰমৰ দিনত থাকে আৰু ঠাণ্ডাৰ দিনত কি হয় যিহেতুকে জাগাবিলাক ঠাণ্ডা হৈ থাকে চ' সেইকাৰণে হাই প্ৰেছাৰ এটা ক্ৰিয়েট হৈ যায় আৰু হাই প্ৰেছাৰ ক্ৰিয়েট হয় কাৰণে ওপৰৰ পৰা বতাহটো তললৈ সোমাই আহে আৰু সেইকাৰণে ঠাণ্ডাৰ দিনত নৰ্মেলি বৰষুণ নহয় এনেই ৰ'দ পৰে ক্লিয়াৰ স্কাই হয় বেছি ক্লাউড ফৰ্মেশ্যন নহয় ধুমুহা বতাহ বেছি নাপাওঁ ধূলি বালি সেইকাৰণে বেছিকৈ হয় কাৰণ কিয় বৰষুণ নাথাকে আৰু গছপাতবিলাক মানে ধূলি দি গোটেই ঘেৰা হৈ থাকে গোটেই ভৰ্তি হৈ থাকে কাৰণ কিয় বৰষুণ নহয় চ' দিছ ইজ হাউ an anti-cyclonic condition will look like and আমি যোনটো weather wise যদি আমি কওঁ বা season wise যদি আমি কওঁ তেতিয়াহ'লে cyclone is mostly in the summer season and anti-cyclones are mostly in the winter season but exceptions can be there but mostly cyclone কেতিয়া আহে গৰমৰ দিনত আহে আৰু mostly anti-cyclone ঠাণ্ডাৰ দিনত আহে বুজি পাইছোঁ any doubt so far anybody regarding cyclone and anti-cyclone
So বুজি পাই আছে নে কোনো কোৱেশ্চন কৰা নাই একো ডাউটছ নাই সো একো ডাউট নাথাকিলে ভালো হয় বেয়াও হয় ভাল এইকাৰণে হ'ব পাৰে যে আই থিংক চবে বুজি পাই আছে আৰু বেয়া এইটো যদি একো বুজি পোৱা নাই তেতিয়াও ডাউট নাথাকে সেইটো এটা ডাঙৰ ৰিস্ক ফ্ৰম দ্য টিচাৰ্ছ পইণ্ট অফ ভিউ সো আই হোপ ইউ আৰ আণ্ডাৰষ্টেণ্ডিং যিখিনি বস্তু আমি ডিছকাছ কৰি আছোঁ এনি ডাউটছ এনিথিং এনি ইছ্যুজ ইউ প্লিজ লেট মি ন' সো এণ্টিচাইক্লনৰ ডায়েগ্ৰামটো অলপমান চালোঁ ডেফিনেশ্যনটো চালোঁ চাইক্লন আৰু এণ্টিচাইক্লনৰ ডিফাৰেঞ্চটো আই থিংক বহুতে বুজি পাইছে এতিয়ালৈকে এতিয়া টাইপছ অফ এণ্টিচাইক্লন আহোঁ টাইপছ অফ আচলতে এণ্টিচাইক্লন সিমান বেছি ইম্পৰ্টেণ্ট নহয় এইকাৰণে ইম্পৰ্টেণ্ট নহয় কাৰণ কিয় আমি জিঅ'গ্ৰাফিত কি বস্তু পঢ়োঁ যোনবিলাকে হিউমেন লাইফ এনিমেল লাইফ আৰু প্লাণ্ট লাইফক যোনবিলাকে এফেক্ট কৰে সেইখিনিক আমি জিঅ'গ্ৰাফিত পঢ়োঁ এতিয়া এফেক্ট কৰিবৰ কাৰণেতো বৰষুণ লাগিব আৰু সেইকাৰণে আমি মনচুন বা আমি বৰষুণত বহুত বেছি এফেক্ট কৰোঁ নেক্সট ক্লাছত আমি মনচুন পঢ়িম তো এতিয়া বৰষুণ যদি নহয় তেতিয়াহ'লে সেই ৱেডাৰ ফিনমিনা এনেকুৱা এটা ৱেডাৰ ফিনমিনা যোনটোত বৰষুণ নহয় তেতিয়াহ'লে সেইটো ৱেডাৰ ফিনমিনা জিঅ'গ্ৰাফিকেলি সিমান বেছি ইম্পৰ্টেণ্ট নহয় বাট তথাপিতো মানে ক'ব গ'লে ইট কেন ছাপৰ্ট এন ইক'চিষ্টেম যেনেকৈ যদি বৰষুণ নহয় কোনোবা এটা এৰিয়া তেতিয়াহ'লে আমি চবেই জানো সেইখিনি কি হ'ব সেইখিনি মৰুভূমি হ'ব ডেজাৰ্ট হ'ব তো এণ্টিচাইক্লনিক এৰিয়াবিলাক কেনেকুৱা এৰিয়া হয় এইবিলাক এণ্টিচাইক্লনিক এৰিয়াবিলাক ডেজাৰ্টিফাইড এৰিয়া হয় ফাইন বা ভাইচে ভাৰ্চা যদি আমি এতিয়া আজিৰ ক্লাছৰ পৰা যদি কাৰোবাৰ ডাউট থাকে আমি এইটো বুজিব পাৰিম যে যদি ক'ৰবাত মৰুভূমি আছে বা হৈছে তেতিয়াহ'লে আমি এইটো কনক্লুজন ড্ৰ কৰিলে হ'ল যে সেইখিনি তাৰমানে এণ্টিচাইক্লনিক কণ্ডিশ্যন হৈছে বুজি পাইছেনে চ' বেছড অন টেম্পাৰেচাৰ চ' ক'ল্ড এণ্টিচাইক্লনছ আৰু ৱাৰ্ম এণ্টিচাইক্লন তাৰমানে এণ্টিচাইক্লন এটা হ'ল ক'ল্ড এণ্টিচাইক্লন আৰু এটা হ'ল ৱাৰ্ম এণ্টিচাইক্লন ক'ল্ড এণ্টিচাইক্লন আৰু ৱাৰ্ম এণ্টিচাইক্লনৰ ডিফাৰেঞ্চটো খালি উইথ ৰেচপেক্ট টু টেম্পাৰেচাৰ বতাহটো তলত আহি আছে ন' ডাউট যদি আমি ক্লাইমেটিক বেল্টছ যিখিনি আমি চাওঁ আমি জানো যে এটা হ'ল ইকুৱেটাৰ এইখিনি হ'ল ছাপ'জ 30 ডিগ্ৰী নৰ্থ এটা লাইন হ'ল 30 ডিগ্ৰী চাউথ আকৌ এইখিনি হ'ল 60 ডিগ্ৰী নৰ্থ আৰু ইফালে আছে আমাৰ 60 ডিগ্ৰী চাউথ ঠিকে আছে চ' অবভিয়াছলি 0 ডিগ্ৰীখিনি কি হয় বহুত গৰম এৰিয়া হয় ইকুৱেটাৰ চ' ইয়াতে ল' প্ৰেছাৰ হয় হাই টেম্পাৰেচাৰ মানে ল' প্ৰেছাৰ আৰু পলাৰ এৰিয়াখিনি হ'ল ল' টেম্পাৰেচাৰ মানে ইয়াতে হাই প্ৰেছাৰ চ' এইখিনিতে হাই প্ৰেছাৰ আছে 30 ডিগ্ৰী আৰু 60 ডিগ্ৰীত কি হয় 30 ডিগ্ৰীত বতাহটো ওপৰলৈ উঠি গৈ থাকে তললৈ নামি আহি থাকে মাই বেড চ' যিহেতুকে তললৈ নামি আহি থাকে চ' এইখিনিতে হাই প্ৰেছাৰ হৈ যায় 30 ডিগ্ৰী নৰ্থ আৰু 30 ডিগ্ৰী চাউথত আৰু 60 ডিগ্ৰীত বতাহটো ওপৰলৈ উঠি গৈ থাকে সেইকাৰণে ইয়াতে ল' প্ৰেছাৰ হৈ যায় 60 ডিগ্ৰী চাউথ আৰু 60 ডিগ্ৰী টপ তাৰমানে আমাক লাগে এণ্টিচাইক্লনৰ কাৰণে আমাক কি লাগে আমাক লাগে হাই প্ৰেছাৰ ক'ত আছে হাই প্ৰেছাৰ এটাটো 30 ডিগ্ৰী চাউথত আছে 90 ডিগ্ৰী চাউথত আছে 30 ডিগ্ৰী নৰ্থত আছে আৰু 90 ডিগ্ৰী নৰ্থত আছে তাৰমানে কোল্ড এণ্টিচাইক্লন ক'ত ফৰ্ম হ'ব পাৰে কোল্ড এণ্টিচাইক্লন ফৰ্ম হ'ব পাৰে 90 ডিগ্ৰী নৰ্থ আৰু 90 ডিগ্ৰী চাউথত এণ্টিচাইক্লনে হয় বতাহটো ওপৰৰ পৰা তললৈকে আহি আছে ন' ডাউট বাট যিহেতুকে টেম্পাৰেচাৰটো কম হয় আৰু সেইকাৰণে এইখিনি কোল্ড এণ্টিচাইক্লন বুলি কোৱা যায় typically form over land in winter when cold air masses dominate mostly develop along 90 degree north and 90 degree south they support cold desert fine so cold anticyclone bilake ki support koribo they support cold desert correct এতিয়া যদি আমি কওঁ কোল্ড ডেজাৰ্ট তাৰমানে এণ্টাৰ্কটিক আৰু আৰ্কটিকত কি আছে কোল্ড ডেজাৰ্ট আছে যিখিনি আইচ শ্বীট বুলি কোৱা যায় সেইখিনি ডেজাৰ্ট তাৰমানে টেকনিকেলি যদি আমি কওঁ লাৰ্জেষ্ট ডেজাৰ্ট ইন দ্য ৱৰ্ল্ড কোনখিনি কওঁ লাৰ্জেষ্ট ডেজাৰ্ট ইন দ্য ৱৰ্ল্ড নৰ্মেলি আমি চাহাৰা বুলি ধৰোঁ বাট সেইখিনি ডেজাৰ্ট হয় ন' ডাউট প্ৰেক্টিকেলি লাৰ্জেষ্ট ডেজাৰ্ট বুলি কওঁ কাৰণ কি চাহাৰাত লাইফ আছে চাহাৰাত পপুলেশ্যন আছে হিউমেন লাইফ এনিমেল লাইফ প্লাণ্ট লাইফ আছে চাহাৰাত কাণ্ট্ৰি আফ্ৰিকাৰ যিখিনি কাণ্ট্ৰিবিলাক আছে চ' চুদান আছে চাদ আছে লিবিয়া আছে টুনিচিয়া আছে এইখিনি গোটেই মানে
যিখিনি টুনিছিয়া নহয় ইফালে এলজেৰিয়া এইবিলাক আহি যাব, নাইজাৰ আহি যাব। তো এইখিনি এৰিয়া ইভেন আমাৰ এৰেবিয়ান পেনিনচুলা আছে, তো তাতে হিউমেন লাইফ, এনিমেল লাইফ আৰু প্লান্ট লাইফ আছে। সেইকাৰণে আমি প্ৰেক্টিকেলি ক'ব গ'লে চাহাৰাখন লাৰ্জেষ্ট ডেজাৰ্ট বুলি কওঁ, বাট টেকনিকেলি যদি আমি কওঁ লাৰ্জেষ্ট ডেজাৰ্ট কোনখন হয়, দেট ইজ এণ্টাৰ্কটিকা, য'ত লাইফলেছ। বাট বিকজ ইট ইজ লাইফলেছ, তো আমি সেইটো কনচাৰ্ণত নলওঁ, বাট আদাৰৱাইজ that is completely desert, but temperature is low, so that is called as the cold desert. So technically speaking, again repeating, largest desert in the world বুলি ক'লে আমি এণ্টাৰ্কটিকা বুলি কওঁ, সাউথ পল। বুজিছোঁ, ইয়াতে হাই প্ৰেছাৰ আছে, বতাহটো ওপৰৰ পৰা তললৈকে আহি আছে। ৱাৰ্ম এণ্টিচাইক্লন কোনখিনি হয়? They are common in, as we have written over here, common in subtropical regions. Subtropical regions about 30 degree north and 30 degree south. Subtropical region হয় যোনখিনি 30 ডিগ্ৰী নৰ্থ আৰু 30 ডিগ্ৰী চাউথৰ যিখিনি এৰিয়া, তাতে হ'ল আমাৰ ৱাৰ্ম এণ্টিচাইক্লন আমি পাওঁ। আৰু সেই ৱাৰ্ম এণ্টিচাইক্লনখিনিয়ে মষ্টলি কি হেৰি কৰে, ছাপৰ্ট কৰে, সেইখিনিয়ে ছাপৰ্ট কৰে ষ্টেবল ৱাৰ্ম ৱেডাৰ এণ্ড দে ছাপৰ্ট হট ডেজাৰ্ট। চ' যিমান ডেজাৰ্ট আছে, লিবিয়ান ডেজাৰ্ট হওক, এলজেৰিয়ান ডেজাৰ্ট হওক, সাহাৰা ডেজাৰ্ট হওক, এৰেবিয়ান ডেজাৰ্ট হওক, ইৰাণিয়ান ডেজাৰ্ট হওক, আমাৰ থাৰ ডেজাৰ্টলৈকে, আমাৰ ৰাজস্থানৰ যিখিনি থাৰ ডেজাৰ্ট আছে সেইখিনিলৈকে, ৱেষ্টাৰ্ণ পাৰ্ট অফ ৰাজস্থান, সেইখিনিলৈকে আমাৰ গোটেই কি হৈ আছে, অলমষ্ট নিয়াৰ টু 30 ডিগ্ৰী নৰ্থত পৰি যাওঁ আমি এইখিনি এৰিয়া। আৰু ইয়াতে ৱাৰ্ম এণ্টিচাইক্লনে কি কৰি আছে, এই ডেজাৰ্টখিনি ছাপৰ্ট কৰি আছে। বুজি পাইছোঁ? তাৰমানে যদি আমি কওঁ যে ইণ্ডিয়াত নৰ্মেলি ইষ্টাৰ্ণ ছাইডে কি থাকে, চাইক্লনিক কণ্ডিশ্যন থাকে, যিহৰ কাৰণে নৰ্থ ইষ্ট আৰু ইষ্টাৰ্ণ পাৰ্ট গ্ৰীণ হৈ থাকে, আৰু ৱেষ্টাৰ্ণ পাৰ্টত কি থাকে, এণ্টিচাইক্লনিক কণ্ডিশ্যন থাকে, যিহৰ কাৰণে থাৰ ডেজাৰ্ট বা গুজৰাট বা ৰাজস্থান ড্ৰাই হৈ থাকে। আমি জানো যে গুজৰাট এখন কোষ্টেল ষ্টেট হয়। আমাৰ যিকেইখন কোষ্টেল ষ্টেট আছে, যেনেকৈ গুজৰাট আছে, তাৰপিছত আমাৰ দমন আৰু গোৱা, দমন যেনেকৈ আহি গ'ল ইউনিয়ন টেৰিটৰী, মহাৰাষ্ট্ৰ আছে, গোৱা আছে, কৰ্ণাটকা আছে, কেৰালা আছে, আকৌ ইফালৰ পৰা তামিলনাডুৰ ওপৰত অন্ধ্ৰপ্ৰদেশ, তাৰপিছত উৰিষ্যা, ৱেষ্ট বেংগল। তো এই গোটেইকেইখন আমাৰ যোনকেইখন কোষ্টেল ষ্টেট আছে, তাৰপিছত চবতকৈ লম্বা কোষ্ট লাইন কাৰ আছে, গুজৰাটৰ আছে। Gujarat has the longest coastline among all the coastal states of the country. But তথাপিতো চবতকৈ ড্ৰাই এৰিয়াৰ ভিতৰত কোনখন ষ্টেট পৰে? গুজৰাট। কিহৰ কাৰণে পৰে? কাৰণ গুজৰাটৰ ওপৰত আৰু ৰাজস্থানৰ ওপৰত এইখিনিতে কি কণ্ডিশ্যন আছে? এণ্টিচাইক্লনিক কণ্ডিশ্যন আছে। এণ্টিচাইক্লনিক কণ্ডিশ্যন আছে, আৰু সেই এণ্টিচাইক্লনিক কণ্ডিশ্যনটোৱে কি ছাপৰ্ট কৰে? হট ডেজাৰ্ট ছাপৰ্ট কৰে। বুজি পাইছোঁ চবে? So based on location, আকৌ যদি আমি based on location বুলি কওঁ, তেতিয়াহ'লে আমাৰ subtropical anticyclones আছে. So they develop along the subtropical high pressure belts. Hence, most of the hot desert lie along this belt, and they are small in size and move fast as compared to the ইয়াতে আৰু এটা sentence থাকি গ'ল আমাৰ, এটা হ'ল subtropical anticyclone আৰু এটা হ'ল আমাৰ polar anticyclone. বুজি পাইছোঁ? So polar anticyclone. So they develop along the polar high pressure belts. Hence, most of the cold deserts lie along this belt. They are large in size and move fast as compared. So, fine. So, I think there is a mistake over here. Anyway, I will just rectify it. So, they are actually small in size. It's large no hobo. It's ki hobo. Jehetu ke thanda area hai. Polar anticyclone khini comparatively small in size hai, aru they move fast. This is correct. They are small in size, but they move fast. Heneke pelai ইয়াতে সেইটো অলপমান খেলিমেলি ইয়াতে হৈছিলে, that they are large in size. যিহেতু subtropical area হয়, so subtropical টেম্পাৰেচাৰ বেছি থাকে, আৰু যেতিয়া টেম্পাৰেচাৰ বেছি থাকিব তেতিয়া বতাহখিনি এক্সপাণ্ডেড ফৰ্মত থাকিব, বতাহখিনি বহলি থাকিব। বুজি পাইছে না? আৰু সেইকাৰণে ইয়াতে চাইজটো কি হৈ যাব? লাৰ্জ চাইজ। So they are large in size and they move a bit slow. যেতিয়া চাইজটো লাৰ্জ হৈ যাব তেতিয়া স্পীডটো কি হৈ যাব? শ্ল' হৈ যাব। They do not move fast, they move
a bit slowly. So there was an error here over here. I again repeat, subtropical anticyclones, they are large in size and they are a bit slow. Aru polar anticyclone khini, they are small in size and they move fast. But jodi fast to jodi ami kau, jodi ami they are large in size, so how much large they can be? Ehator juntu eye size hoy, juntu wall to wall size hoy, that is very large. That can be up to 3,000 to 5,000 kilometers across. So they are very large weather system and they are very very slow, hardly like 5 kilometers per hour. So they hardly move. Or hekana ami je kolu je botah sota eku napao, ami turbulence eku heneke pelai napao. Hetu because eto to bahut dangor area almost like stable, almost static hoi thaka jan amar henuka lage. But ifale polar anticyclone jikini ami kau, jodio small in size aru they move fast. It is small buli ami koisu. Kiman small? They are about 1,500 to about 3,000 kilometers across. So wall to wall into distance hoy, that is about 1,500 to 3,000 kilometers. So still it is very very large in size. India jodi ami kau ifalor para hifale east or para west loke 3,000 kilometers approximately ahe. বুজিছো তো তাৰমানে গোটেই ৱেষ্টৰ পৰা ইষ্টলৈকে ইণ্ডিয়াৰ যিমানখিনি এৰিয়া হয় সিমান ডাঙৰ পোলাৰ এণ্টিচাইক্লন হ'ব পাৰে আৰু স্পীড কিমান হয় দে আৰ ফাষ্ট বুলি কৈছো আমি হয় বাট চাইক্লনৰ লগত কম্পেয়াৰ নহয় কাৰণ কি ইয়াৰ স্পীড খুব বেছি যদি হয় 15 to 20 কিলোমিটাৰ পাৰ আৱাৰ হ'ব তা চাইকেলৰ স্পীডৰ নিচিনা বাট এহেতৰ যোনটো ফাষ্টেষ্ট যোনটো এণ্টিচাইক্লন হয় সেইটো স্পীড হ'ল 15 to 20 কিলোমিটাৰ পাৰ আৱাৰ আৰু আমি ইফালে চাইক্লন পঢ়ি আহিছোঁ চাইক্লনৰটো যোনটো উইকেষ্ট চাইক্লন হয় ট্ৰপিকেল ডিষ্টাৰ্বেঞ্চ যোনটো হয় তাৰ স্পীডে হ'ল 30 to 40 কিলোমিটাৰ পাৰ আৱাৰ ইফালে টৰ্নেডো হাৰিকেনটো ক'বই নালাগে সেইটো 300 কিলোমিটাৰ পাৰ আৱাৰলৈকে গুচি যাব পাৰে so they are completely uncomparable with respect to speed and size with the cyclone বুজি পাইছো তো এইটো এটা আমি হেৰি এইটো ডায়াগ্ৰামত আমি শ্ব' কৰিছোঁ যে চাইক্লনত কি হয় আৰু এণ্টিচাইক্লনত কি হয় ইট ইজ ভেৰি ইম্পৰ্টেণ্ট টু ৰিমেম্বাৰ দেট কমচে কম এইটো বহুত বেছিক হয় যোনটো আমি বুজি পাব লাগিব চাইক্লন বুলি কোৱাৰ লগে লগে আমাৰ পাৰচেপশ্যনটো ক্ৰিয়েট হ'ব লাগিব যে বতাহটো তলৰ পৰা ওপৰলৈ গৈ আছে ন' ডাউট চিধা ওপৰলৈ নাযায় ঘূৰি ঘূৰি পেলাই ঘূৰণি বতাহ বুলি কয় এনেকৈ পেলাই ওপৰলৈ গৈ আছে বাট ওপৰলৈ যোৱাৰ কাৰণে কি হৈছে ইয়াতে কনডেনচেশ্যন হৈছে ক্লাউড ফৰ্মেশ্যন হৈছে আৰু প্ৰেচিপিটেশ্যন হৈছে আৰু এণ্টিচাইক্লনৰ কি হয় আৰু সেইকাৰণে ইয়াতে বেছি আমি যোনটো গৰমৰ দিনত দেখা পাওঁ ধুমুহা বতাহ আহে তো একদম গোটেই মেঘ হৈ যায় কেতিয়াবা আমি ৰ'দটো ভালকৈ নাপাওঁৱে ৰ'দ নোলায় আৰু সেনেকৈ পেলাই এণ্টিচাইক্লনত কি হয় হাই প্ৰেছাৰ ছিষ্টেম এটা ক্ৰিয়েট হৈ যায় বতাহটো ওপৰৰ পৰা তললৈ আহে আৰু সেইকাৰণে এটা ক্লাউড ফৰ্মেশ্যন হয় বাট আকৌ সেই ছেইম কণ্ডিশ্যন এপ্লাই ডেট যেতিয়া বতাহটো তললৈ আহিব কেতিয়াও এনেকৈ চিধা আহিব নোৱাৰে ইট ইজ কামিং ইন এ স্পাইৰেল মেন এনেকৈ আনি পেলাই ঘূৰি ঘূৰি পেলাই তললৈ আহিব বাট যিয়ে নহওক বিকজ ইট ইজ কামিং ডাউন চ' এইখিনিতে হাই প্ৰেছাৰ এটা ক্ৰিয়েট হৈ গৈ আছে আৰু ইয়াতে ন' প্ৰেচিপিটেশ্যন বা ভেৰি লিটল প্ৰেচিপিটেশ্যন বুলি আমি ক'ব পাৰোঁ বহুত কম আৰু সেইকাৰণে সেই যে চেণ্টেন্সটো আমি ইউজ কৰিছিলোঁ এণ্টিচাইক্লনছ আৰ অলৱেজ এছ'চিয়েটেড উইথ ব্ৰাইট ছানশ্বাইন ৰ'দ ওলাব ব্ৰাইট ছানশ্বাইন ক্লিয়াৰ স্কাই মেঘখন কি হৈ থাকিব একদম ক্লিয়াৰ হৈ থাকিব কোনো এনেকৈ হেৰি নাই মেঘ নাই মানে আকাশখন একদম ক্লিয়াৰ হৈ থাকিব মেঘ চেঘ বেছি নাই ক্লিয়াৰ স্কাই ফেয়াৰ ৱেডাৰ আৰু ফিবল উইণ্ড বতাহৰ স্পীড একদম কম ইয়াতে 30-40 কিলোমিটাৰৰ পৰা 150 কিলোমিটাৰলৈকে উইণ্ড স্পীড থাকিব পাৰে 300 কিলোমিটাৰলৈকে যাব পাৰে চ' টিংপাত উৰাই লৈ যাব গছ চছ ভাঙি ছিঙি লৈ যাব ইয়াতে একদম ফিবল উইণ্ড 10 পৰা 20 কিলোমিটাৰ খুব বেছি তাকো মেক্সিমাম তাকো পলাৰ এণ্টিচাইক্লন যোনটো আমি ইয়াতে মানুহে যোনটো এক্সপিৰিয়েঞ্চ নকৰে বুজিছোঁ চ' এনভাইৰনমেণ্টত কি এফেক্ট হ'ব পাৰে effect on environment and society and agriculture, prolonged anticyclonic condition
যদি কণ্টিনিউৱাছ যদি এণ্টিচাইক্লনিক কণ্ডিশ্যন থাকে, প্ৰলংড এণ্টিচাইক্লনিক কণ্ডিশ্যন, তেতিয়াহ'লে এইটো কি হৈ যাব, ড্ৰট, তাতে সেইখিনি এৰিয়া শুকাই যাব, শুখা হৈ যাব, নেগেটিভলি ইম্পেক্টিং ক্ৰপছ। চ' এগ্ৰিকালচাৰৰ কাৰণে ডিজাষ্টাৰ্ছ হ'ব পাৰে। এয়াৰ কোৱালিটি ইন আৰ্বান এৰিয়াছ, এণ্টিচাইক্লনছ কেন ট্ৰেপ পলিউটেণ্টছ ক্ল'জ টু দ্য ছাৰ্ফেচ। আৰু সেইকাৰণে আমি ঠাণ্ডাৰ দিনতে বেছি ধূলি বালি বেছি দেখা পাওঁ। কিহৰ কাৰণে? কাৰণ ঠাণ্ডাৰ দিনত টেম্পাৰেচাৰটো ল' হৈ থাকে আৰু প্ৰেছাৰ হাই হৈ থাকে। চ' হাই প্ৰেছাৰ কাৰণে এণ্টিচাইক্লনিক কণ্ডিশ্যন, ওপৰৰ পৰা বতাহটোৱে হেঁচি ধৰে। এতিয়া তলত আমি যিমানে ধূলি বালি যি প্ৰডিউচ কৰি আছোঁ, সেইবিলাক ওপৰলৈ যাব পৰা নাই, সেইবিলাক তলতে চেপা খাই আছে বা তলতে হেঁচা খাই আছে। আৰু সেইকাৰণে কি হয়, আমি ছাফোকেশ্যন ফিল কৰোঁ, কাৰণ সেই ধূলি বালিখিনি ওলাব পৰা নাই। আৰু সেইকাৰণে কি হয়, এণ্টিচাইক্লনিক কণ্ডিশ্যন ঠাণ্ডাৰ দিনত চবতকৈ বেছি, আৰু সেইকাৰণে বেমাৰ আজাৰো হয়, ভাইৰাছ প্ৰপাগেশ্যন বেছিকৈ হয়, এলাৰ্জিক হয়, স্কিন এলাৰ্জি বা এইবিলাক বেছিকৈ হয়। চ' ইট কেন ট্ৰেপ পলিউটেণ্টছ, দিছ ইজ মষ্ট ইম্পৰ্টেণ্ট। আৰু আমি জানো যে বৰষুণৰ টাইমত যেতিয়া বৰষুণ হয়, তেতিয়া অলপমান ন' ডাউট বেক্টেৰিয়েল ডিজিজ বা ৱাটাৰ বৰ্ণ ডিজিজ হ'ব পাৰে, বাট ভাইৰেল ডিজিজবিলাক অলপমান কমকৈ হয়। বুজিছোঁ? চ' ইট ইজ ক্ল'জ টু দ্য ছাৰ্ফেচ লিডিং টু স্মগ। স্মগ আমি চবেই জানো, যেনেকৈ নিয়ৰ পৰে ফগ ফৰ্মেশ্যন হয়, আৰু ফগত যেতিয়া আকৌ স্মক এড হৈ যায়, সেইটোকে আমি কি বুলি কওঁ, স্মগ বুলি কওঁ। চ' আদাৰৱাইজ ৰিক্ৰিয়েশ্যনৰ কাৰণে ঠিকে আছে, ক্লিয়াৰ স্কাইজ থাকে, সেইকাৰণে আমি যোনটো জানো ঠাণ্ডা দিনত মানুহে পিকনিক খাব যায় বা মানে ক্লিয়াৰ ৱেডাৰ এটা পায়, তো সেইকাৰণে ৰিক্ৰিয়েশ্যনৰ কাৰণে ইট ইজ অ'কে, ইট ইজ গুড। আউটডোৰ এক্টিভিটিজৰ কাৰণে, খেলা ধূলাৰ কাৰণে ভাল পায়, কাৰণ কি যিহেতুকে ধূলি মানে যিহেতুকে বৰষুণ বেছি নাই বা বোকা চোকা সিমান বেছি নাই, বাট অবভিয়াছলি ধূলিয়ে অলপমান এফেক্ট কৰে, বাট ষ্টিল দেৰ আৰ both pros and cons. বুজিছোঁ? এণ্টিচাইক্লনছ আৰ ইউজুৱেলি এছ'চিয়েটেড উইথ ক্লিয়াৰ স্কাই, যোনটো আমি এইমাত্ৰ ডিছকাছ কৰিলোঁ, ফেয়াৰ ৱেডাৰ এণ্ড ফিবল উইণ্ড এণ্ড ব্ৰাইট ছানশ্বাইন। চ' এটাটো ঠাণ্ডাৰ দিন হয়, এণ্টিচাইক্লনিক কণ্ডিশ্যন হয়, আৰু ইফালে ব্ৰাইট ছানশ্বাইন যদি হয়, that's why people go for sun bath and people go outdoors, people like recreation during this winter time. But again, as we said that এইটোৱে আকৌ ট্ৰেপ কৰে, কাক ট্ৰেপ কৰে, এই পলিউটেণ্টছখিনিক অলপমান ট্ৰেপ কৰে। That can be a big problem for that anticyclonic condition. ইয়াতে আৰু এটা বস্তু যদি আমি ডিছকাছ কৰোঁ, সেইটো হ'ল অভাৰঅল যোনটো আমি অলপ আগতে কৈছিলোঁ যে ইণ্ডিয়াত যোনটো ৱেষ্টাৰ্ণ ছাইডে আছে, ৱেষ্টাৰ্ণ ছাইডে কি হৈ আছে, নৰ্মেলি এণ্টিচাইক্লনিক কণ্ডিশ্যন এটা থাকে, এণ্টিচাইক্লনিক কণ্ডিশ্যন থাকে। তো ইয়াতে বতাহটো ওপৰৰ পৰা তললৈ অলমষ্ট থ্ৰু আউট দ্য ইয়াৰ, অলমষ্ট গোটেই বছৰে এনেকৈ থাকে। আৰু ইষ্টাৰ্ণ ছাইডত কি হয়, ইষ্টাৰ্ণ ছাইডত নৰ্থ ইষ্ট হওক বা ইষ্টাৰ্ণ ছাইডত হওক, ইয়াতে অলমষ্ট থ্ৰু আউট দ্য ইয়াৰ বতাহটো ওপৰলৈ গৈ থাকে, চাইক্লনিক কণ্ডিশ্যন এটা থাকে। And this is the main reason why the eastern part of India is green, vegetated, populated, and western part of India is dry, desertified, arid, and less populated. Largest state in India, area wise, that is Rajasthan. So largest state is Rajasthan, but density of population is least in Rajasthan. Aru smallest, one of the small state, that is West Bengal. Smallest no, but one of the small state, that is West Bengal. Aru most densely populated state jodi ami kau titya hole hetu ki hoy jay, West Bengal. বুজিছো? নৰ্থ ইষ্টতো পপুলেশ্যন বেছি হ'ল হয়, নৰ্থ ইষ্টত পপুলেশ্যন একমাত্ৰ এইকাৰণে বেছি হোৱা নাই, বিকজ নৰ্থ ইষ্ট ইজ 80% হিলি এৰিয়া and 20% plain area, and people find it very difficult to settle down in the hill areas of northeast. Hills are not the priority areas, hills are always the last resort. So northeastৰ main disadvantage to হ'ল 80% hill area and 20% plain area, আৰু তাতেও plain area খিনিতো আকৌ নদী আছে, বিল আছে, ফৰেষ্ট আছে, ৱাইল্ড লাইফ আছে। So সেইকাৰণে we cannot live in Kaziranga, we cannot live in Pabitra, Dibrusachwa or Nameri or Manas. These are plain areas, but people cannot live there because these are the fiefdoms, these are the areas of forest and wildlife. So আমি তাতে যদি if we have to live in Kaziranga, we have to
we have to force these animals to go out from that area. That will be a disaster. It will be ecological disaster হৈ যাব. তো কানেক্টিভিটি যদি আমি যদি ড্ৰ কৰোঁ তেতিয়াহ'লে আৰু এইটো অকল ইণ্ডিয়াৰ ক্ষেত্ৰত নহয়, এইটো গোটেই ৱৰ্ল্ডৰ ক্ষেত্ৰতে হয় যে ইষ্টাৰ্ণ ছাইডে চাইক্লনিক কণ্ডিশ্যন থাকে আৰু এই পইণ্টটো আমি বুজি পোৱা বহুত দৰকাৰী আমাৰ কাৰণে যে ইষ্টাৰ্ণ ছাইডে চাইক্লনিক কণ্ডিশ্যন থাকে, ৱেষ্টাৰ্ণ ছাইডে এণ্টি চাইক্লনিক কণ্ডিশ্যন থাকে. যদি আমি অষ্ট্ৰেলিয়াও যদি চাওঁ, এনি কাণ্ট্ৰি ইউ কেন টেক ইট এজ এন এক্সাম্পল. যদি আমি অষ্ট্ৰেলিয়া চাওঁ তেতিয়াহ'লে অষ্ট্ৰেলিয়াত মেক্সিমাম গ্ৰীনাৰী কোনফালে আছে? ইষ্টাৰ্ণ ছাইডত আছে. So eastern side of Australia, this part, south, east and south, this part is green. So maximum population ifale ase. Jiman city bilak ase Australia, jenike Brisbane ase, Canberra ase, Melbourne ase, Adelaide ase, Perth ase. Fine. So ei gutei city bilak east aru south of phale ase. West of phale hardly any important city or hardly any important settlement. Ei area khini Australia desertified hoy. কিহৰ কাৰণে? কাৰণ কি ৱেষ্টাৰ্ণ ছাইডে এণ্টি চাইক্লনিক কণ্ডিশ্যন আৰু ইষ্টাৰ্ণ ছাইডে চাইক্লনিক কণ্ডিশ্যন. যেনেকৈ যদি আমি আমেৰিকা চাওঁ, তেতিয়া ছেইম থিং. ইষ্টাৰ্ণ ছাইডে চাইক্লনিক কণ্ডিশ্যন, এইফালে ৰাইজিং হয় আৰু সেইকাৰণে নিউয়ৰ্ক এইফালে আছে, ৱাশ্বিংটন এইফালে আছে, টেক্সাছ এইফালে আছে. ফাইন. আৰু ৱেষ্টাৰ্ণ ছাইডে ফলিং হয়. So, সেইকাৰণে California, Los Angeles, San Francisco, these are dry areas. Fine. You might have heard about Californian almonds. You might not have heard about Texas or New York almonds. Because almond is a dry crop. So, the Californian almond kunba ekhon ise tamane California is a dry area. And why dry area? Because ephale ki ase anti-cyclonic condition ase. Or etu side ki ase cyclonic conditions. So, this is one of the main reason why this area has been or eastern side has been always cyclonic in nature, right? So again to remind you that our GS foundation course aji pora arambho hoise. So all of you are welcome to join our course. It's a comprehensive batch. So from expert faculties, you will be guided for this comprehensive or foundation batch. So I hope there are lots of things to learn from this batch. You will be highly benefited. So all of you are welcome for this foundation batch. Already started today. So next, let's talk about the previous year's question. So you just read the first question. I will give you some time to read the first question and try to attempt the answer. Okay, I will take a 2-minute break. Otherwise, you can just go through it.
Okay, so many of you have answered C, right? That means tropical cyclones are confined to specific region between 10 and 30 degree latitudes. The main energy source for tropical cyclones is the latent heat of condensation. So obviously this is correct, right? And also this is correct. So obviously the answer is going to be the C. So this is latent heat of, okay, just a minute. It's B. I think there's an error. So it is latent heat of condensation. We have two. One is latent of evaporation. So most probably it will be like latent heat of evaporation, not the condensation, because anyway the air is rising. So on that basis, it has been given as B. Okay. So consider the following phenomena: development of a low pressure system, high sea surface temperature, and increased Coriolis force. Which of the above are necessary conditions for the formation of tropical cyclones? So can anybody answer this? Development of low pressure system to লাগিবই, that is primary requisite for cyclone. Then high sea surface temperature, that is also required, and obviously increased Coriolis force is also required. So it should be like all three of them. Fine. Then with reference to the Indian Ocean Dipole, which of the following statement is correct? So today we have not done Indian Ocean Dipole, but still Indian Ocean Dipole is characterized by difference in sea surface temperature between the tropical Western Indian Ocean and tropical Eastern. So I will just skip this part. You can just note down this question, যেটা আমি Indian Ocean Dipole পঢ়িম, তেতিয়া আমি আহিম। আজি এইটো question আমি discuss নকৰো। Consider the following statements about extratropical cyclones or mid-latitude cyclones. They are formed due to the convergence of warm and cold air masses. They are more intense in the winter season. So extratropical cyclones, they are formed due to convergence of warm and cold air masses, and they are more intense in the winter season. So which of the given statements are correct? So according to you, what should be the correct option? Fine, both A and C. Why? Because we have already discussed this, that 90 পৰা 60 যোনটো ঠাণ্ডা বতাহ এটা আহিব আৰু 30 পৰা 60 গৰম বতাহ হ'ব. So there will be a cold and polar air mass form হ'ব. There will be a front formation এটা form হ'ব, and they are more intense in the winter as the temperature contrasts to বেছিকৈ থাকিব between warm and cold air. Right? Which of the following best describes the term anticyclone? A high pressure system with a clockwise circulation in the northern hemisphere, low pressure system with a counterclockwise circulation in the southern hemisphere, high pressure system with counterclockwise circulation in the northern hemisphere, and a low pressure system with clockwise circulation in the southern hemisphere. So it speaks about the same thing, but trying to confuse with between the lines. So can anybody answer? কি হ'ব এইটোৰ answer? Low pressure system to নহয় anticyclone কেতিয়াও। So প্ৰথম কথা এইটোতো negate হৈ যাব আৰু এইটো negate হৈ যাব, কাৰণ কিয় we are talking about anticyclone, and anticyclone is not a low pressure system, it's a high pressure system. আৰু high pressure systemত আমি জানো যে ওপৰত কি হ'ব লাগিব, clockwise হ'ব লাগিব northern hemisphere আৰু southern hemisphere
এণ্টি ক্লকৱাইজ বা কাউণ্টাৰ ক্লকৱাইজ হ'ব লাগিব। এইটো কি দিয়া আছে, হাই প্ৰেছাৰ চিষ্টেম উইথ কাউণ্টাৰ ক্লকৱাইজ ইন দ্য নৰ্দাৰ্ণ হেমিস্ফিয়াৰ। That is also going to be incorrect. So the final answer is going to be high pressure system with clockwise circulation. In the clockwise circulation hoy in the northern hemisphere, and anti-clockwise or counter-clockwise circulation in the southern hemisphere. And because of the same reason, the area of Tibet remains dry. Can't you? এফালৰ পৰা যোনটো জেট ষ্ট্ৰীম আহে, জেট ষ্ট্ৰীম আহিলে হিমালয় কি কৰে, স্প্লিট কৰি দিয়ে, আৰু সেই স্প্লিট কৰি দিয়াৰ কাৰণে নৰ্থ অফ দ্য হিমালয়াজ ক্লকৱাইজ ডাইৰেকশ্যনত গুচি যায় বতাহটো, আৰু সাউথ অফ দ্য হিমালয়াজ এণ্টি ক্লকৱাইজ ডাইৰেকশ্যনত গুচি যায়, আৰু এইটোৱে চাইক্লনিক চাৰ্কুলেশ্যন এটা ক্ৰিয়েট কৰে, আৰু এইটোৱে এণ্টি-চাইক্লনিক circulation এটা ক্ৰিয়েট কৰে, আৰু সেইকাৰণে টিবেট ৰিমেইনছ dry, but Indo-Gangetic plain remains wet even in the winter season. Right? So this is the explanation that you can go through. Next is, in the northern hemisphere, tropical cyclones rotate counterclockwise. In the southern hemisphere, tropical cyclones rotate clockwise. Which of the statement given above is correct? So this is again a direct question. I think most of you will be able to answer. It answer to ki hobo? Northern hemisphere, tropical cyclones rotate counterclockwise. Is it correct? Yes, the first is correct. In the southern hemisphere, tropical cyclones rotate clockwise. So both are correct. So this both 1 and 2. Yes, so it's C. Both are correct. So another question, cyclone type or if a characteristic दिया है. Tropical cyclone forms over warm ocean waters. Extratropical cyclones form over mid-latitude land masses. Polar cyclones forms over polar regions. Which of the following pairs given above is correctly matched? Third to কেতিয়াও polar cyclone নহয়, polar anticyclone হয়. So third is already incorrect. I hope by far you have been able to understand that. So the third incorrect है, that means obviously C and D will not be there. So whether 1 is only correct or 1 and 2 both are correct. Right? Anybody? Can you attempt this question? 1 only. Extratropical cyclones forms over mid-latitude land masses. What do you think? People have answered A. So obviously it is going to be all of, oh, it is not going to be all of them. There is again an error, because polar cyclone nahoy kito, so it is third, so it should be B. It should be, so I'll just rectify it over here. This will not be there. It should be B, right? 1 and 2. Okay. So that's all for today. Thank you all, and hope you have understood today's concept of cyclone and anticyclone. See you in the next class. Thank you all of you. Good night.